Namaskar, Sagotam Sonaisu. Yeah, who said the prime show are studied my Pranchal Pratim Hansorika. Protomote at a group topper hobber. Bihikoi, Bidalar Hikok, Hikertri, Satra Satri, Obiwakor Babe Kobor, Kailo, Kamrup Jilat Bonta School College. Ehukuna Kore said Kamrup Jila Prohahone. Bondotakibo, Sorkari, Besorkari Hikanostan. Protikul Botor Babe Prohahone Hitantoluse. Bondotakibo, Uttar Guwahati, Hazu, Komolpur Hikanostan. Rongia, Koya, Hoikik Protestant Bondotakibo. অবশ্যে কামরূপ মেট্রোর শৈক্ষিক প্রতিষ্ঠান খোলা থাকিব আমি পুনৰ কৈছো ভুল নবুজিব আপোনালোকে ইয়া কামরূপৰ বাবেহে নিৰ্দেশনা কামরূপ মেট্রোৰ বাবে নহয় কামরূপতহে বন্ধ থাকিব শৈক্ষিক প্রতিষ্ঠানসমূহ কিন্তু কামরূপ মেট্রোত কাইলৈ খোলা থাকিব ইতিমধ্যে কামরূপ মেট্রোৰ প্ৰশাসনৰ সৈতেও আমি কথা পাতিছো আৰু স্পষ্ট কৰি দিছে উপায়ুক্ত পল্লৱ গোপাল ঝাই যে কামরূপ মেট্রোত কাইলৈ শিক্ষা প্রতিষ্ঠান খোলা থাকিব এই নিৰ্দেশনা কেৱল কামরূপৰ বাবেহে যেতো দুখন জিলা কামৰূপ আৰু কামৰূপ মেট্ৰো খোলা থাকিব কিন্তু কামৰূপত বন্ধ ঘোষণা কৰা হৈছে প্ৰতিকূল বতৰৰ বাবে বান পৰিস্থিতিৰ বাবে স্কুল কলেজ কামৰূপ জিলা প্ৰশাসনে এই ঘোষণা কৰিছে বন্ধ থাকিব চৰকাৰী বেচৰকাৰী শিক্ষানুষ্ঠান প্ৰতিকূল বতৰৰ বাবে প্ৰশাসনৰ এই সিদ্ধান্ত উত্তৰ গুৱাহাটী হাজু কমলপুৰৰ শিক্ষানুষ্ঠান বন্ধ থাকিব ৰঙিয়া আৰু আনান বিভিন্ন প্ৰান্তৰ শৈক্ষিক প্ৰতিষ্ঠান বন্ধ থাকিব কিন্তু খোলা থাকিব কামৰূপ মেট্ৰোৰ শৈক্ষিক প্ৰতিষ্ঠান এই সন্দৰ্ভতে আমি পুনপতিয়া সম্প্ৰচাৰত কথা পাতিম কামৰূপৰ বিদ্যালয়সমূহৰ পৰিদৰ্শক অপূৰ্ব ঠাকুৰিয়াৰ সৈতে অপূৰ্ব ঠাকুৰিয়া ডাঙৰ আপোনাক স্বাগতম জনাইছো দ প্ৰাইম শ্বৰ মাজলৈ সামগ্ৰিকভাৱে গোটেই কথাখিনি যদি এবাৰ দৰ্শকসকলে বুজাকৈ আপুনি কৈ দিয়ে হয় কাইলৈ আমাৰ কামৰূপ জিলাৰ উত্তৰ পাৰৰ বিদ্যালয়সমূহ আৰু মানে আমাৰ শিক্ষানুষ্ঠানবোৰ বন্ধ থাকিব ইতিমধ্যে জিলা প্ৰশাসনৰ পৰা তেনেকুৱা নিৰ্দেশ জাৰি কৰা হৈছে আৰু আপোনালোক সকলে অৱগত যে আমাৰ বিশেষকে ৰঙিয়া কৰৰা কমলপুৰ আৰু হাজু ব্লকৰ অধীনত যিবোৰ শিক্ষানুষ্ঠান আছে বেছিভাগ শিক্ষানুষ্ঠানে এই সাম্প্ৰতিক বানত ক্ষতিগ্ৰস্ত হৈছে বা বিদ্যালয় যাবলগীয়া যিটো পথ সেই পথো পানীৰ কবলত পৰিছে গতিকে সেই পৰিপ্ৰেক্ষিতত আৰু সতৰ্কতামূলক ব্যৱস্থা হিচাপে কাইলৈ আমাৰ শিক্ষানুষ্ঠান উত্তৰ পাৰৰ শিক্ষানুষ্ঠানবোৰ বন্ধ থাকিব আৰু ইতিমধ্যে আমি আমাৰ শিক্ষানুষ্ঠানৰ মুৰব্বীসকলক আমি আমাৰ ফালৰ পৰা নিৰ্দেশনা দিছোঁ তেখেতসকলে বিশেষকে বিদ্যালয়ৰ যিবোৰ গুৰুত্বপূৰ্ণ নথি পত্ৰ বিদ্যালয়ৰ মিড ডে মিলৰ তেওঁলোকৰ চাউলকে আদি কৰি সেইবোৰ যাতে সযতনে ৰখাৰ ব্যৱস্থা কৰে আৰু লগতে বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ তেওঁলোকৰ হয়তো পাঠ্যপুথি কাৰোবাৰ নষ্ট হ'ব পাৰে গতিকে তাৰো এটা সঠিক তথ্য ৰাখিবৰ কাৰণে কোৱা হৈছে আৰু আমি কাইলৈ সেইকাৰণে গোটেই পৰিস্থিতিটো আকৌ এবাৰ পৰ্যালোচনা কৰিম আৰু তাৰপিছত নিশ্চয় পৰৱৰ্তী দিনৰ সিদ্ধান্ত লোৱা হ'ব আৰু কাইলৈ সেইকাৰণে শিক্ষানুষ্ঠানবোৰ বন্ধ থাকিব আমাৰ উত্তৰ পাৰৰ শিক্ষানুষ্ঠান নিশ্চয় উত্তৰ পাৰৰ অৰ্থাৎ কামৰূপৰ শিক্ষানুষ্ঠানসমূহ বন্ধ থাকিব আপুনি কৈছে সেইখিনি কথা বৰ্ণনা কৰিছে কিন্তু অপূৰ্ব ঠাকুৰীয়া ডাঙৰী আপুনি ক'লে যে কাইলৈৰ পাছত পৰিস্থিতি পৰ্যবেক্ষণ কৰি আপোনালোকে সিদ্ধান্ত গ্ৰহণ কৰিব পানী এতিয়া বহুখিনি শুকাবলৈ বাকী আছে আৰু বা পানী শুকোৱাৰ পাছতো বিদ্যালয়সমূহত আমি জানো যিসমূহ বিদ্যালয়ত পানী সোমাইছে বোকাময় এক পৰিস্থিতি থাকে মানে যদি কাইলৈ দিনটোত বা পৰহিৰ দিনটোত পানী শুকায়ো যায় বোকাময় সেই পৰিস্থিতি থাকিবই মানে অকল কাইলৈৰ দিনটোতে এই নিৰ্দেশনা হয়তো সীমাবদ্ধ নাথাকিব আগন্তুক তিনি চাৰিদিনলৈকে থাকিব পাৰে তাৰো সম্ভাৱনা আছে বুলি আমি ভাবিব পাৰোঁ ইতিমধ্যে এই কথাটো চিন্তা কৰা হৈছে যে কাইলৈ সমূহ বিদ্যালয়ৰ আমি এটা পৰ্যালোচনা কৰিম কি পৰিস্থিতিত আছে আৰু লগতে আমি বিদ্যালয় পৰিচালনা সমিতিৰ স্থানীয় ৰাইজকো অনুৰোধ কৰিছোঁ যে বিদ্যালয়খন খোলাৰ লগে লগে যাতে তেওঁলোকে চাফ চিকুণ কৰি বিদ্যালয়ত যিটো পঢ়াৰ পৰিৱেশ সেইটো যাতে সকলোৱে আমাৰ সকলোৰে সহযোগত আনিব পাৰোঁ আৰু গুণোৎসৱৰ পিছতে বিদ্যালয়বোৰ তেনেকে খুব সুন্দৰভাৱে চলিবলৈ আৰম্ভ কৰিছিলে আৰু সাম্প্ৰতিক বানে আমাক অকণমান জোৰোলা কৰিছে গতিকে আমি আশা কৰিম কাইলৈ যেতিয়া পৰিস্থিতি পৰ্যালোচনা কৰা হ'ব তাৰপিছত নিশ্চয় আৰু আমি সঠিক সিদ্ধান্ত ল'ব পাৰিম কেনেধৰণে আমি পৰৱৰ্তী মানে কামবোৰ আগবঢ়াই লৈছোঁ ধন্যবাদ জনাইছো অপূৰ্ব ঠাকুৰীয়া ডাঙৰীয়া মানে পোনপটীয়া কথা হ'ল যে তাৎক্ষণিক সিদ্ধান্ত হৈছে কাইলৈৰ বাবেহে কামৰূপৰ বিদ্যালয়বোৰ বা মহাবিদ্যালয়সমূহ বন্ধ থাকিব তাৰ পাছৰ সিদ্ধান্ত পৰৱৰ্তী সময়ত লোৱা হ'ব সেই সিদ্ধান্ত ৰাইজক অৱগত কৰিব কিন্তু এয়া হৈছে কামৰূপৰ খবৰ কামৰূপ মেট্ৰো নহয় কামৰূপ মেট্ৰোত কাইলৈ শৈক্ষিক প্ৰতিষ্ঠান খোলা থাকিব কেৱল কামৰূপৰ বিভিন্ন প্ৰান্তত বিশেষকৈ উত্তৰ কামৰূপৰ বা উত্তৰ পাৰৰ দিশটোতহে স্কুল কলেজ বা মহাবিদ্যালয়সমূহ বন্ধ থকাৰ সিদ্ধান্ত লোৱা হৈছে আমি কৈছোঁ আপোনালোকক প্ৰতিকূল বতৰৰ বাবে প্ৰশাসনে এই সিদ্ধান্ত গ্ৰহণ কৰিছে ৰঙিয়া কমলপুৰ গুৱাহাটী যিটো উত্তৰ পাৰে অৱস্থিত সেই অঞ্চল হাজু এইসমূহ অঞ্চলৰ বিশেষকৈ বিদ্যালয় আৰু মহাবিদ্যালয়সমূহ বন্ধ ৰখাৰ সিদ্ধান্ত কাইলৈলৈকে গ্ৰহণ কৰা হৈছে কাইলৈ বন্ধ থাকিব পৰৱৰ্তী সময়ত সিদ্ধান্তসমূহ পৰ্যালোচনা কৰি লোৱা হ'ব আৰু ৰাইজক অৱগত কৰা হ'ব
এবাৰ ৰঙিয়াৰ সেপ্টিৰ এক অঘটনৰ খবৰ ইতিমধ্যে আমি দৃশ্য আপোনালোকক দেখুৱাইছিলো বাহনী পানীত উটি গল দুই কিশোৰ সন্ধানহীন কিশোৰ দুজন হৈছে সাপনিয়াৰ সতীশ দাসৰ পুত্ৰ জুমন দাস বয়স মাত্ৰ 15 বছৰ আৰু সেপ্টিৰ হেমেন দাসৰ পুত্ৰ হিমাংশু দাস তেওঁৰ বয়স মাত্ৰ 15 বছৰ দুয়োজনেই প্ৰেমদা শিৱনাথ বিদ্যাপীঠৰ দশম শ্ৰেণীৰ ছাত্ৰ চাৰিজন বন্ধুৱে চাৰ্চ পাব্লিক স্কুলৰ সন্মুখেৰে যোৱা পথটোৰে গৈ ভিডিঅ' কৰি থাকোঁতেই প্ৰবল সোঁতে দুয়োজনক উটুৱাই লৈ যায় ইতিমধ্যে দুজন বন্ধুৰ মোবাইলত বন্দী হয় উটুৱাই নিয়াৰ এই এক্সক্লুচিভ দৃশ্য ইফালে এছ ডি আৰ এফে উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে কিন্তু উদ্ধাৰ কৰিবলৈ সক্ষম নহ'ল কিশোৰ দুজনৰ সন্ধানহীন হৈ থকাত অঞ্চলজুৰি শোকাকুল পৰিৱেশৰ সৃষ্টি হৈছে চাৰিজন বন্ধু আছিল আমি বৰ্ণনাখিনি কৰিব বিচাৰিছোঁ কেনেধৰণে কি পৰিস্থিতিত তেওঁলোক তালৈ গৈছিল চাৰিজন বন্ধু আছিল তাৰে দুজন বন্ধুৱে হাতত একো একোটা লাঠি লৈ খুপি খুপি পানী নেওচি গৈ আছিল অৱশ্যে পিছত থকা বন্ধু দুজনে ভিডিঅ' কৰি আছিল আৰু তেওঁলোকে নাযাওঁ নাযাওঁ বুলিও কৈছিল কিন্তু আগত যোৱা বন্ধু দুজনে সেই কথা মানি লোৱা নাছিল আৰু তেওঁলোকে হয়তো ভাবিছিল যে লাঠি দুডাল যিহেতু আশ্ৰয় হিচাপে লৈছে তেওঁলোকে লাঠিৰ ভৰসাতেই তেওঁলোকে হয়তো তেওঁলোকৰ গন্তব্য স্থানত গৈ উপনীত হ'বগৈ কিন্তু পানীৰ কোবাল সোঁত আছিল সেই কিশোৰ দুজনৰ বোধগম্য নহ'ল কাৰণ তেওঁলোকৰ বয়সেই সিমান হোৱা নাই যি কথা তেওঁলোকে হয়তো অনুমান কৰিব পাৰিব পাৰে হয়তো জীৱনত তেওঁলোকে প্ৰথম এনেকুৱা পানী দেখিছে আৰু সেই কথা অনুমান কৰিব নোৱাৰি আগবাঢ়ি যোৱাৰ লগে লগেই কিশোৰ দুটিক পানীয়ে উটুৱাই লৈ গ'ল দুডাল গছত যেনে তেনে ধৰি তেওঁলোকে প্ৰাণ ৰক্ষা কৰিবলৈ চেষ্টা কৰিছিল কিন্তু তেওঁলোকে নিজকে ৰক্ষা কৰিব নোৱাৰিলে পানীৰ সোঁতে কোবাল গতিত তেওঁলোকক উটুৱাই লৈ গৈছে এই দৃশ্য হৈছে ৰঙিয়াৰ সেপ্টিৰ এক ভয়ংকৰ ঘটনা পানীৰ বেগ কিমান হ'ব পাৰে আপুনি কল্পনা কৰক কেনেধৰণে পানী বাঢ়ি আছে এবাৰ কল্পনা কৰক পানীৰ কোবাল সোঁতৰ কথা এবাৰ কল্পনা কৰক কি ভয়ংকৰ পৰিস্থিতিৰ উদ্ভৱ হৈছে এবাৰ কল্পনা কৰক আমি ইতিমধ্যে কৈছোঁ সন্ধানহীন কিশোৰ দুজন সাপনিয়াৰ সতীশ দাসৰ পুত্ৰ জুমন দাস আৰু সেপ্টিৰ হেমেন দাসৰ পুত্ৰ হিমাংশু দাস এওঁলোকৰ বয়স মাত্ৰ 15 বছৰ আৰু পানীৰ এই পৰিস্থিতি বা পানীত কিমান সোঁত থাকিব পাৰে সেয়া পূৰ্বানুমান কৰিব নোৱাৰিলে তেওঁলোকে কাৰণ তেওঁলোকৰ বয়স সিমান হোৱাই নাই আৰু তাৰ মাজতে হঠাৎ তেওঁলোকক পানীয়ে উটুৱাই লৈ গ'ল এতিয়াও সন্ধান পোৱা হোৱা নাই এই কিশোৰ দুটি কিন্তু তেওঁলোকৰ দুজন বন্ধুৱে এই সমগ্ৰ ভিডিঅ' কৰি আছিল আৰু সেই ভিডিঅ' আমাৰ হাতত পৰিছে দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ গৰু দুজন আঘাত ৰৈ থাকিলে ৰৈ থকাৰ পিছত এই ডাঙৰ দুজন পাৰ হৈ যায় এই দুজনক নিব্যাপী দিয়ে আমি কৈ আছোঁ বোলে এই দুজন খাহি যাবই আৰু আমি চাৰিজন মানে চাই আছোঁ চাই থকা মানে যদি এই দুজন হাঁহি পত্ৰ অতলৈ গুচি গ'লে এই দুজন আন পত্ৰ মাতি আনিলো বোলো তন্ধে গুচি আৰু তন্ধে গুচি আৰু এই দুজন মানে ধাপে ধাপে ভাঙি গ'লে দুজনক লৈ গুচি গ'ল মোটামুটি ইয়াৰ পৰাই দুটামান অন্তৰ পৰা নহয় কিন্তু আপোনাৰ চকুৰে কৰিছে অনফালে গুৱাহাটী মহানগৰীৰ আন এক খবৰ ভৰলুত পৰিছে এতিয়া পাম্পেৰে সিঁচা পানী গাৰ্ড ৱালেৰে উজাইছে ভৰলুৰ পানী গাৰ্ড ৱালে গাৰ্ড দিব পৰা নাই ভৰলুৰ পানী প্ৰথমে এটা প্ৰতিবেদন আগবঢ়াই লৈছোঁ তাৰপাছতে নিশাৰ ভাগত কেনে এক অৱস্থাৰ মাজত স্থানীয় লোকসকল আছে অনিল লগৰ নবীন নগৰৰ সেইখিনিও পোনপতে এখন প্ৰচাৰ দেখুৱাম আগবঢ়াইছোঁ প্ৰথমে প্ৰতিবেদন গাৰ্ড ৱালে গাৰ্ড দিব পৰা নাই ভৰলুৰ পানীক গাৰ্ড ৱালৰ মাজেৰে হোৱা ফাঁকেৰে উফন্দি পৰা ভৰলুৰ পানী হুৰা হুৰে বাহিৰ ওলাইছে পাম্পেৰে অহৰহ সিঁচি ভৰলুত পেলোৱা পানী গাৰ্ড ৱালৰ মাজৰ ফাঁকেৰে আকৌ অনিল নগৰ নবীন নগৰত সোমাইছে এইখন গাৰ্ড ৱাল যিকোনো মুহূৰ্তত খহিব পাৰে আৰু খহাৰ ফলত আজি যিসকল লোক আছে সেই লোকসকলৰ যে ভয়াৱহ পৰিস্থিতি হ'ব এয়া কিন্তু নিশ্চিত কিন্তু এই মুহূৰ্তত দেখিছে আপুনি কেনেদৰে পানী নিগৰিত হৈ আহিছে প্ৰতিটো যিকেইটা ফুটা আছে 50টাৰো অধিক ফুটা আছে সেই ফুটাৰ পৰা এনেদৰেই পানী নিগৰিত হৈ অহা দেখিবলৈ পোৱা গৈছে হয় প্ৰায় এসপ্তাহে কৃত্ৰিম বানত ককবকাই থকা মহানগৰবাসীৰ বাবে আন এক ভয় লগা ঘটনা বিশেষকৈ অনিল নগৰ নবীন নগৰবাসীৰ বাবে সৃষ্টি হৈছে ভয়ংকৰ শংকাৰ কাৰণ গাৰ্ড ৱালৰ মাজেৰে সৰকা পানীয়ে যিকোনো মুহূৰ্ততেই ভয়ংকৰ ৰূপ ল'ব পাৰে উফন্দি পৰা ভৰলুৰ পানীয়ে উফৰাই পেলাব পাৰে দুয়োপাৰৰ গাৰ্ড ৱাল গাৰ্ড ৱাল ভাগিলে বহু ওপৰত থকা ভৰলুৰ জলস্তৰে সমগ্ৰ অঞ্চলত কেনে এক পৰিস্থিতিৰ সৃষ্টি কৰিব পাৰে সেয়া সহজেই অনুমেয়
আৰু সেই ভয়াবহ পৰিস্থিতিৰ অনুমান কৰিয়েই সন্দিহান হৈ পৰিছে অনিল নগৰ নবীন নগৰবাসী। গাৰ্ডৱালখন এনেকুৱা পজিশ্যনত আছে মানে পানীটো আহি আছে নিগৰি নিগৰি, মানে বহুত জেগাত ইয়াৰ পৰা একদম গোটেই গাৰ্ডৱালখন জেগাই জেগাই ফাট মেলিছে। গতিকে লগালগ কৰ্তৃপক্ষক জনোৱা হ'ল, জনোৱাৰ পিছত তেখেতসকলে তৎপৰ দেখালে, আহিলে। আহি পেলাই এতিয়া আমি কৈছোঁ কি, সদ্যহতে আপুনি গাৰ্ডৱালখন ভাঙি নপৰাৰ ব্যৱস্থা কৰক। যদি গাৰ্ডৱালখন কেনেবাকৈ ভাঙি পৰিব লাগে তেতিয়াহ'লে অনিল নগৰৰ অৱস্থা, মানে অনিল নগৰ নবীন নগৰ এইফালে জোৰত টুৰত একদম গোটেই ডুবি যাব। 2015 চনতো ভাঙি পৰিছিল ভৰলুৰ গাৰ্ডৱাল। আগতেও 2015 চনতো এবাৰ গাৰ্ডৱালখন ভাঙিছিল, তেতিয়া মেৰামতি কৰা হৈছিল আগত। হ্যাঁ, তাৰপিছত এতিয়া গাৰ্ডৱালখন এইখন মানে কি, এইখন ডেমেজ হৈ গৈছে কমপ্লিটলি। মোটামুটি 14 বছৰ হ'ল, 2008ত এইখিনি কমপ্লিট হৈছিলে গাৰ্ডৱালখনৰ কাম। গতিকে 14 বছৰ হ'ল, কিন্তু গাৰ্ডৱালখন এতিয়া আৰু মানে ডেমেজ অৱস্থাত আছে। গতিকে আপোনাৰ চেনেলৰ জৰিয়তে মই মুখ্যমন্ত্ৰী মহোদয়ক অনুৰোধ জনাম কি, সোনকালে ব্যৱস্থা লৈ পেলাই এই গাৰ্ডৱালখন এইবাৰ পানী কমাৰ পিছত পুনৰ নিৰ্মাণৰ মানে ব্যৱস্থা কৰক ভালকৈ। পুৱা ভৰলুৰ দুয়োপাৰে ঠায়ে ঠায়ে গাৰ্ডৱাল ফাটি হুৰা হুৰে পানী ওলোৱাৰ পিছতেই তৎপৰ হৈ পৰিছে গুৱাহাটী পৌৰ নিগম আৰু বান নিয়ন্ত্ৰণ বিভাগ। সদ্যহতে বালিৰ বস্তাৰে গাৰ্ডৱাল নভগাকৈ সুৰক্ষা দিয়াৰ চেষ্টা কৰা হৈছে। লক্ষণীয়ভাৱে অনিল নগৰ নবীন নগৰত জমা হোৱা পানী 4টাকৈ পাম্পেৰে এতিয়াও ভৰলুত এৰি থকা হৈছে, কিন্তু বৃদ্ধি হৈয়ে আছে ভৰলুৰ জলস্তৰ। ইপিনে ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ ভৰলুতকৈও ওপৰত থকাৰ বাবে ভৰলুৰ স্লুইচ গেট বন্ধ ৰখা হৈছে। ভৰলুমুখত 10টাকৈ পাম্পেৰে ভৰলুৰ পানী ব্ৰহ্মপুত্ৰত এৰি দিয়া হৈছে। বৰ্তমানলৈ গাৰ্ডৱাল ভাগি নপৰাকৈ সুৰক্ষা দিব পৰা হৈ আছে, কিন্তু ভৰলুৰ পানীৰ চাপ বৃদ্ধি পালে বালিৰ বস্তাৰে সুৰক্ষা দিয়াৰ সাময়িক ব্যৱস্থা কিমান ফলপ্ৰসূ হ'ব তাকে লৈ ভয় শংকাৰে সময় কটাইছে অনিল নগৰ নবীন নগৰবাসীয়ে। কেমেৰা পাৰ্চন প্ৰভাস সিঙৰ সৈতে হীৰকজ্যোতি মালাকাৰৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। এই খহু অৱস্থা হৈ আছে গাৰ্ডৱালখনৰ, বালিৰ বস্তা দিয়া হৈছে। কিন্তু আমি ইতিমধ্যে প্ৰতিবেদনত কৈছোঁ যে সেয়া মাত্ৰ সাময়িক সকাহ, যিকোনো সময়তেই বালিৰ বস্তা খহি পৰিব পাৰে, বালিৰ বস্তাৰ বালিক পানীয়ে উটুৱাই লৈ যাব পাৰে। তেতিয়া কি হ'ব, হঠাৎ হয়তো খহি পৰিব এই গাৰ্ডৱালখন আৰু তাৰ পাছতেই এই বিস্তৰ অঞ্চলটো পানীৰ তলত ডুব যাব। পানীৰ পৰিমাণ এইবাৰ বাঢ়িব, কাৰণ ভৰলুৰ ওপৰত উঠি থকা পানী, উফন্দি থকা পানী অধিক পৰিমাণত মানুহৰ ঘৰত প্ৰৱেশ কৰিব। মুঠতে এক হাহাকাৰ অৱস্থা হ'ব আৰু এই হাহাকাৰ অৱস্থাৰ হোৱালৈ যেন অপেক্ষা কৰিহে থকা হৈছে। বিশেষ কোনো পদক্ষেপ লোৱা নাই, কেৱল বালিৰ বস্তা দিয়া হৈছে। বালিৰ বস্তাৰ জৰিয়তেই পানীক এতিয়া বাধা দিবলৈ চেষ্টা কৰা হৈছে, কিন্তু সেয়া কিমান বিজ্ঞানসন্মত। আমাৰ সতীৰ্থ জ্যেষ্ঠ সাংবাদিক ভাস্কৰ জ্যোতি হাজৰিকা বৰ্তমান অনিল নগৰ নবীন নগৰবাসীৰ মাজত গৈ উপস্থিত হৈছে, তেওঁলোকৰ কাষত গৈ তেওঁলোকৰ মনৰ অৱস্থাৰ বুজ লৈছে, কাৰণ আতংকত আছে সেই অঞ্চলত থকা লোকসকল, প্ৰতিটো মুহূৰ্ততেই সংশয়ত আছে কি পৰিস্থিতি উদ্ভৱ হ'ব পাৰে তাত, তাকে লৈ তেওঁলোকে বিভিন্ন কল্পনাত ডুব গৈ আছে। ভাস্কৰ জ্যোতি হাজৰিকা, লাইভত গৈছোঁ আমি আপোনাৰ কাষলৈ, এবাৰ দেখুৱাওক আপুনি সামগ্ৰিক পৰিৱেশ আৰু প্ৰশাসনৰ তৰফৰ পৰা কি কি ব্যৱস্থা গ্ৰহণ কৰা হৈছে। চাক পাঞ্জল, এই মুহূৰ্তত মই আছোঁ অনিল নগৰ বাইলেন ওৱানত, আৰু আমি যিহেতু পুৱাৰ পৰা আমি আছিলোঁ, পুৱাৰ পৰা আমি দেখাইছিলোঁ। প্ৰথমে আমি দৃশ্যাংশ দেখুৱাব চেষ্টা কৰিম, যদিও নিশা হৈছে তথাপিও যদি সম্ভৱ হয় যিমানখিনি পাৰোঁ আমি সেই দৃশ্যাংশ দেখুৱাম। এই মুহূৰ্তত যিখন গাৰ্ডৱাল আচলতে গাৰ্ডৱালৰ তলেৰে আচলতে পানী নিগৰিছে, তাত তেওঁলোকে এনেদৰে প্ৰশাসনে বস্তা দি আচলতে ইয়াক ৰোধ কৰাৰ চেষ্টা চলাইছে, যাতে এই গাৰ্ডৱাল খহি যাতে এই যিটো নবীন নগৰ হওক বা অনিল নগৰত যাতে বিভীষিকা পৰিৱেশ নহওক তাৰ বাবে তেওঁলোকে এই ব্যৱস্থা গ্ৰহণ কৰিছে ঠিকেই। কিন্তু কথাটো হৈছে ইয়াৰ অঞ্চলবাসীয়ে দিনে নিশাই আচলতে এতিয়া টোপনি অজাগৰে আচলতে নিশা কটাব লগা হৈছে, কাৰণ স্বাভাৱিকতে ভয় শংকা তেওঁলোকৰ মাজত যথেষ্ট বৃদ্ধি পাইছে, কাৰণ যিকোনো মুহূৰ্তত এই গাৰ্ডৱালখন খহি আহিব পাৰে। অকল এইখিনিয়ে নহয়, ৰাস্তাৰ সিটোৰ পৰা যি পেনিচিয়া বৰ্মৰ যিখন চিকিৎসালয় আছে, যিখন হিন্দী বিদ্যালয় আছে, যিখন সেই প্ৰাথমিক বিদ্যালয়ৰ সন্মুখভাগতো সেই একেই পৰিৱেশ, তাতো সেই একেই পৰিৱেশ এই মুহূৰ্তত। মই এই মুহূৰ্তত যিহেতু মোৰ লগত আছে অনিল নগৰ স্থানীয় লোক আছে, মই তেওঁলোকৰ কাষলৈ যাম, তেওঁলোকৰ পৰা আমি জানিম, তেওঁলোকে ক'ব আচলতে তেওঁলোকৰ কোপ, তেওঁলোকে কেনেদৰে আচলতে এইকেইটা দিন আচলতে কটাব লগা হৈছে তেওঁলোকৰ পৰা আমি পোনে পোনে জানিম। প্ৰথমে আপোনাৰ ওচৰলৈ যাওঁ, যি ধৰণৰ পৰিৱেশ এই মুহূৰ্তত যিধৰণে আমি দেখিবলৈ পাইছোঁ, নিশা আহি অহাৰ লগে লগে আচলতে এক বিভীষিকা পৰিৱেশ হ'ব, কাৰণ ভয় শংকা থাকিব যিকোনো মুহূৰ্তত আচলতে ইয়াত গাৰ্ডৱাল খহিয়াই পৰে, যদি গাৰ্ডৱালখন ভাঙি যায় নিশ্চয়কৈ ইয়াত এক বেবেক পৰিৱেশ হ'ব। মানে এতিয়া এনেকুৱা হৈছে, সকলো অনিল নগৰবাসী অতিকৈ শংকিত, যদি বৰষুণ নাহে তো তেতিয়াহ'লে কথা নাই, যদি কেনেবাকৈ বৰষুণ আহি পেলাই জলস্তৰ বৃদ্ধি পায় তেতিয়াহ'লে এই গাৰ্ডৱালখন যদি কেনেবাকৈ ভাঙিব লাগে তেতিয়াহ'লে অনিল নগৰ নবীন নগৰকে ধৰি জোৰোডলৈকে বা তাৰে আগলৈকে কি পৰিস্থিতি হ'ব সেইটো কল্পনা আমি কৰিব পৰা নাই, মানে কেনেকুৱা ধৰণৰ অৱস্থা হ'ব।
মানে এটা এক কথা যদি কও বরুণ দেবতাহে আপোনাৰ মানে বচাব পাৰে হয় এটা আমাক বৰ্তমান আমাক আজি দিনত বরুণ দেবতাই বচাব পাৰে আৰু আমাক আজি আমাৰ অসমৰ আমাৰ জলসম্পদ বিভাগে বচাব পাৰে কাৰণ আমাৰ ইয়াতে আপোনাৰ বহুতে ঠেলাঠেলি করিলে যে জিএমচিয়ে কয় জিএমডিয়ে কয় জিএমচি মানে জিএমচি পিডব্লিউ ডি ঠেলাঠেলি চলি আছে গতিকে এতিয়া আমি জলসম্পদ বিভাগক আমি মানে অনুরোধ জানাইছো জলসম্পদ বিভাগৰ বিভাগীয় মন্ত্রী মহোদয়ক অনুরোধ জানাইছো যে এইটো কাম আমাৰ যিখন গাৰ্ডৱালৰ কামটো বা আমাক অনিল নগৰ নবীন নগৰ বা এই অঞ্চলৰ ৰাইজক উদ্ধাৰ কৰাৰ বাবে জলসম্পদ বিভাগক আমি অনুরোধ জানাইছো তেখেতসকলে আমাক উদ্ধাৰ কৰিব পাৰিব আৰু গাৰ্ডৱালখন যদি ভাগে প্ৰথম ঘৰটো আছে আপোনাৰ গতিকে মই আৰু ইয়াতে ঘৰত আলটিমেট ভয় শংকা মানে আজি কেইবাদিনো ধৰি টোপনি মৰা নাই আপুনি আমাৰ চকু টুকু দেখিলে গম পাইছে চাগে যে আমি দিনত টোপনি মৰা হৈছোঁ আজিকালি যেতিয়া বৰষুণটো নাহে তেতিয়া টোপনি মাৰোঁ আৰু ৰাতি হ'লে আমি উজাগৰে বহি থাকোঁ আচলতে দাদাই কথা এটা কৈছে যে বৰষুণ হ'লে আচলতে টোপনি নাহে এইটো সঁচা কথা অনিল নগৰত এইবাৰ অন্যবাৰতকৈ বহুত বেছি পানী হৈছে ইয়াৰ কাৰণটো হৈছে ইয়াৰ হেৰি ইয়াত নলা নৰ্দমাবোৰ ভালকৈ চাফা নকৰে আৰু বাৰিষা আহিলে কাম কৰিব আহে এনে কাম কৰিব নাহে আৰু বাৰিষাও জাবৰবিলাক উঠাই ছাইডত থৈ যায় নিনিয়ে ভালকৈ সেইকাৰণে বেছি পানী হৈছে আৰু এইবাৰ অন্য চব ঠাইতে পানী হৈছে অসমৰ চাৰিওফালে পানী হৈছে এইটো দেখা পাইছোঁ কিন্তু এইখন যে গাৰ্ডৱালখন ফাটিছে এতিয়া বেছি বিপদ হৈছে আমাৰ কাৰণে মানে আচলতে ক'ৰবাত নহয় ক'ৰবাত জি এম চিৰ কৰ্তৃপক্ষৰ হওক বা ইঞ্জিনিয়াৰ হওক আমি এতিয়া অতিশয় শংকিত তাৰমানে কোন মুহূৰ্তত তাৰমানে এই গাৰ্ডৱালখন মানে যি আজি ৰাতিপুৱাৰ পৰা সকলোৱে দেখিছে তাৰমানে কেনেকুৱা ধৰণৰ হৈছে তাৰমানে আমি ৰাতিপুৱা উঠিয়ে খবৰটো পাইছোঁ যে গাৰ্ডৱাল ফাটি মানে যথেষ্ট পানী সোমাই আহিছে গোটেই পানী একাকাৰ হৈ গৈছে আমাৰ আমাৰ ল'ৰাহঁতে ৰাতিপুৱাৰ পৰা ইয়াতে লাগি লাগি বস্তা চস্তা কিবা এনেকুৱাবিলাক দিছে কিন্তু এইটোতো আৰু ৰখাব নোৱাৰিব এতিয়া যদি আকৌ বৰষুণ আহি যায় গোটেই অনিল নগৰ নবীন নগৰ একেবাৰে ডুবি একাকাৰ হৈ যাব গতিকে চৰকাৰক এইটোৱে অনুৰোধ মানে মজবুত ৱালখন আমাক কেনেকৈ দিব পাৰে তাৰমানে মানে এতিয়া সম্ভৱ সময়ত নকৰিলেতো সেইকাৰণে আমাৰ বেছি বিপদ হৈছে আৰু এতিয়া আমাৰ এটাই কথা সমাধান লাগে আৰু আমাক এতিয়া অতি সোনকালতে আমি শুব পৰা নাই লাইন নাথাকে খোৱা পানী নাই আকৌ এইটো পানী বেছি এনেকৈ হ'লে আমাৰ বহুত দিগদাৰ হৈ যায় মানে এতিয়া বাইদেউ কথাটো হৈছে উপযুক্ত হয়তো ইঞ্জিনিয়াৰৰ অভাৱ আছে নেকি বা তেওঁলোকে হয়তো ভালদৰে কাম কৰা নাছিল যাৰ বাবে মেইনটো কাৰণ ইঞ্জিনিয়াৰবিলাকেই তেওঁলোকে আজি দুমাহ আগতে মই ইঞ্জিনিয়াৰ শৰ্মা বুলি ইঞ্জিনিয়াৰজনক কৈছিলোঁ যে এইবিলাক ফুটা হৈছে গাৰ্ডৱালবিলাক আপোনালোকে চাওক দুমাহ আগত চাই গৈছে তাৰপিছত আৰু তেওঁলোকে দেখা তেওঁলোকে যদি এম এল এজন আহে বা মিনিষ্টাৰ এজন আহে বা আমাৰ পৌৰ নিগমৰ পৰৱৰ্তী আহে তেতিয়া তেওঁলোকক আমি দেখা পাওঁ এনে আমাৰ ইঞ্জিনিয়াৰবিলাক দেখা নাপাওঁ ফাৰ্ষ্ট আপোনাৰ আমাৰ মন্ত্ৰী ডাঙৰীয়ালৈ এটা ৰিকুৱেষ্ট কৰিব বিচাৰিছোঁ সেই পুৰণা যিবিলাক ইঞ্জিনিয়াৰ আছে যদি তেওঁলোকক কাম কৰিবলৈ ইচ্ছা নাই তেওঁলোকক উভাতি দিয়ক কাৰণ তেওঁলোকে যদি কামেই নকৰে তেওঁলোকক চব কামৰ কাৰণে কিয় মিনিষ্টাৰৰ কাৰণে তাত যাব লাগে তেওঁলোকৰ কি কোনো কি নাই নেকি অফিচটো কিয় কাৰণে খুলিছে তেওঁলোকে যেনে এই যে গাৰ্ডৱালে ভাঙিছে তেওঁলোকে জানে আমাৰ ওপৰ মহলত জনাইছে যে ইমান যে ডাঙৰ ঘটনা হৈ আছে সদায়তো মিনিষ্টাৰবিলাকে এইবিলাক চাই নাথাকে দায়িত্ব কাৰ ইঞ্জিনিয়াৰ এজনৰহে দায়িত্ব তেওঁ জানে এইখিনি যে আমি যে কৰিলোঁ আমি যে দুমাহ আগতে তেওঁক জনাইছোঁ তেওঁতো গুৰুত্ব সহকাৰে লোৱা নাই এই গুৰুত্ব নিদিয়াৰ কাৰণে আজি আমাৰ এই অৱস্থা হৈছে গুৰুত্বপূৰ্ণ মন্তব্য আগবাঢ়িছে গুৰুত্ব কম আচলতে গুৰুত্ব কমৰ বাবে আজি এখন আপোনালোকে চাওক আমাৰ আজি এটা নতুন সমস্যাৰ সৃষ্টি কৰিলে আজি গাৰ্ডৱালটো আজি আমাৰ এনেকুৱা এটা চিটুৱেশ্যন আহি গৈছে আপোনাৰ ৰাতিপুৱাই আমি গম পাইছোঁ যে মেঘালয়ৰ পৰা পানী এৰি দিছে এতিয়া যিকোনো মমেণ্টত আমাৰ গাৰ্ডৱালখন উঠাই নিব আৰু এইফালে পানী ফাঁকবিলাকেৰে আহি আছে এতিয়ালৈকে জি এম চিৰ ইঞ্জিনিয়াৰখিনি এইখিনি জ্ঞান নহ'ল যে এই ফাঁকবিলাকত কেতিয়াও বৰষুণ নাছিল এতিয়াও বৰষুণ নাছিল আজিৰ দিনতো পৰিকল্পনা কৰা নাই অন্ততঃ কোৱাণ্টিটেটিভ টেম্পৰাৰী আৰুতো কৈছে পাৰ্মানেণ্ট আৰু যিদিনাই কাৰ্যভাৰ গ্ৰহণ কৰিছিলে আমাৰ মেয়ৰৰ কথা কোৱা নাই মই আমাৰ কমিশ্যনাৰে সিদিনাই ইয়াতে ভিজিট কৰিছিলে অনিল নগৰ নবীন নগৰ আহিয়ে ইয়াতে গাৰ্ডৱালখনত আমি আবেদন দিছিলোঁ যে গাৰ্ডৱালখন অতি সোনকালে নতুনকৈ নিৰ্মাণ কৰিব লাগে কিন্তু কোনো গুৰুত্বই নিদিলে আৰু গোটেই শীতকালটো ৰৈ থাকিলে আৰু বাৰিষা টাইমত সিহঁতৰ এই কাম কৰাৰ ধুমটো বেছি ইয়াতে আহি ভৰলুখন চাফা কৰিব ধৰিছে ভৰলুখন চাফা কৰোঁতে জে চি বিৰে গাৰ্ডৱালখন টুকুৰা টুকুৰ কৰিছে আমাৰ ইয়াতে নহয় আপোনাৰ জোনালীৰ আপোনাৰ লক্ষ্মী পথত আপোনাৰ টুকুৰা টুকুৰি হৈ আছে এইটো মানুহক লৈ খেলা নহয় এইটো আমাৰ মানুহক লৈ আমাৰ এইটো ধেমালি নহয় ন ইয়াত আমি থাকিম কেনেকৈ আৰে ইফালে আমাৰ এটা ডাইভাৰ্চন নাই এনেই আমাৰ সমস্যা তাতে আমাৰ যদি গাৰ্ডৱালখনৰ পৰা আমি শংকিত হৈ থাকিব লাগে আৰু এটা শুনিব পাইছোঁ মেঘালয়ৰ পৰা আৰু পানী এৰি দিব আমি থাকিম ক'ত আমি যাম ক'ত আৰে এতিয়াও গাৰ্ডৱালৰ এতিয়াও ফাঁকবিলাক এতিয়াও তন্ন তন্নকৈ চকুত দেখা হৈ আছে তাত এতিয়াও অৱস্থা দিয়া নাই
কিছুমান জায়গা বস্তা দিয়া নাই, এতিয়াও পানী লিক করে আছে, কিবিলাক কাম করে আছে, আমাক লৈ ধেমালি করব আছে নেকি? মই ভাবো অতি সোনকালে এই সমস্যাটোর গুরুত্ব দিব লাগে, গার্ডওয়ালখন নির্মীয়মান করব লাগে। আর এই গার্ডওয়ালখনের লগত অনিল লগত নবীন নগরে জড়িত হয়ে থাকা নাই, এটা বৃহৎ অঞ্চল, ইয়াত শান্তিপথ আছে, সুগম পথ আছে, বাইলেন নম্বর 9 আছে, জনপথ আছে, লক্ষ্মী পথ আছে, নবীন নগরের বৃহৎ এরিয়া আছে, হেন্দুরিয়াল পথ এরিয়ার মানুষ আছে, আমি বিভিন্ন অঞ্চল মানুষ আজ জড়িত হয়ে আছো, আজ ন ন অঞ্চল আমার এই অঞ্চল এই পানি উঠিছে, সিহঁতে কোনোদিনে কল্পনাই করা নাছিল। নিশ্চয় ভাস্কর, এয়া লড়া ধেমালি নহয়, পোনপটীয়া বক্তব্য অনিল নগরবাসীর, আর ক্ষোভর জুই জ্বলিছে, আর ক্ষোভত অগ্নি যেন বরষিছে, এনে দৃশ্য আমি দেখিলে পাইছো, বক্তব্য শুনবলে পাইছো। জোড়া তাপলি মরা কাম নহব ভাস্কর, প্রথম কথা, তাত জোড়া তাপলি মরা কাম হয়েছে বর্তমান, এয়া হয়েছে অতি সাময়িক কাম, আর জোড়া তাপলি মরা কামত যিকোনো সময়তে অঘটন সংঘটিত হব পাৰে, পাহাড়িয়া রাজ্য মেঘালয় যেতিয়াই বেশি বরষুণ দিব তেতিয়া পানির ঢল আরো বাড়ি ভরলুয়েদি, তেতিয়া হয়তো ভয়ঙ্কর পরিস্থিতির উদ্ভব হব পাৰে। এই মুহূর্তে একো হওয়া নাই, আগন্তুক এঘণ্টার পাছত দুঘণ্টার পাছত হঠাৎ যদি গার্ডওয়ালখন ভাঙি যায়, কারণ আমি দেখিছো ইয়ার পূর্বেও গার্ডওয়াল ভঙ্গার ফলত কিমান কি কি ঘটনা এইখন অসমতেই সংঘটিত হয়েছে, আর এই অঘটনের বাবেই যেন রয়ে থাকা হয়েছে, কেবল বালির বস্তা দিয়ে হাত খারিবলে যেন বিচারিছে প্রশাসনে সরকারে, কোনো তাত প্রশাসন সরকার লোক নাই নাকি বর্তমান ভাস্কর? এই সময়ত প্রশাসন সরকার লোক তাত আছে নে নাই ভাস্কর? হয় মই জানি, মই হয় মই মানিছকই মই এই কথা জানিবলৈ চেষ্টা করিম, যেহেতু এই মুহূর্তে জোড়া তাপলি মারা বলে কোব লাগবে চেষ্টা করি, কিন্তু এতিয়ালৈ প্রশাসনের লোক কোনো আইসে না? রাতেপা গোটাই প্রশাসনের লোকখানি গোটাই আসে, রাতেপা যেটা খবরটা পালো মই ততাতৈয়াকৈ জি এম সি কমিশনার বা আমার মেয়র মৃগেন হরণীয়া ডাঙরিয়াক কাউন্সিলর শশাঙ্ক জ্যোতি ডাঙরে খবর দিল, গোটেইখানি ততাতৈয়াকৈ আইসে, তার মানে ইয়াতে ইমানখিনি বস্তা নাছিলে, অকমান বস্তা আগতে আপনাদের জানে নিউজত মানে কইছে গমে পায় সকলে, আগত ফাট মেলিছিল, তাতে কিছুমান এক্সট্রা বস্তা মজুত করে রাখা আছিলে, সেই বস্তাখানি আনি প্রথমতে ততাতৈয়াকৈ ইয়াতে দিয়া হল, মানে আমি কৈছিলোঁ কি পানি তো রখাটো বন্ধ করব নয় যেতালেকি ইয়াক বাটা না যায়, কিন্তু ওয়ালখন যেন বাগরি নপরে তার একটা ব্যবস্থা অতি সোনকালে করে দিয়ক, যেতিয়া পানি কমিব তারপিছত মই মুখ্যমন্ত্রী মহোদয়ক মানে হেই করেছিল যে আপনি নিজে বস্তুটো বিবেচনা করে চাই পেলাই এই ওয়ালখন এইবার পানি কমার পিছত বারিকা শেষ হওয়ার পিছত আপনি পুনর নির্মাণের ব্যবস্থা করক, কারণ এইখন এতিয়া ভ্যালিডিটি শেষ হয়ে গেছে, তারপিছত ইহতে আহি পেলাই যিকেটা বস্তা আছিল সেইকেটা লগাই দি গল, প্রশাসনের মানুষ আহিলে, তারপিছত বালু আনা হল, নতুনকে বস্তা আনা হল, ইয়াতে বালু মাটি ভরায় আমি মই দিনটো আছো ইয়াতে, রাতেপা 7টা বজার পর 3টা বজাত গৈছো, গোটেখিনি তেখেতসকলে করে পেলাই এইখানে সাধ্যহতে যেন ওয়ালখন বাগরি নপরে, কারণ বাগরি পড়লে ইয়াতে বিভীষিকার সৃষ্টি হয়ে যাব, বাগরি নপরার কারণে এইখানে মানে তেখেতসকলে জোগাড় করে থাকে, মানে এতিয়াও আপনার কব নাই যে যে ধরনের ব্যবস্থা আছে যিকোনো মুহূর্তে একটা হব পারে নিশ্চয়, যদি এটা মেঘালয়ের পানি এড়ি দিয়া বলে শুনেছো, যদি মেঘালয়ের পানি যদি বেশিকে এড়ি দিয়া বা রাতে যদি উপরপর বরষুণ আহে তো এনেকুয়া ধরনের একটা কি অবস্থা হব পারে গম পাওয়া নাই, এটা ওয়াটার রিসোর্সে এইখানে করলে তেওঁলোকে যে কিন্তু দায়িত্ব আছে, এটা যেহেতু বরষুণ নাই তেওঁলোকে এটা হয়তো চাব লাগছে, কারণ না এটা তেওঁলোক কাম করে আছে দেই, এটা আগত আগতো বহুত পাতা আছে তো এই অকমান আগত তাতে তেওঁলোকে এটা বর্তমান কাম করে আছে, এটা মানে বরষুণ যদি বেশি হয় এনেকুয়া হয়ে যাব পারে, সাপোজ গার্ডওয়ালখন ভাঙা নাই না ভাঙিল, কিন্তু এনেকুয়া পানির পরিমাণ যদি, কারণ আপনাদের জানে ব্রহ্মপুত্রত পানি তো এড়ি দিব পৰা নাই, মানে ব্রহ্মপুত্রর লেভেল স্তরটা বেশি হয়ে আছে, সেই নয়ার, কারণ সেইখান যদি গেটখন খুলে দিয়ে গুহাটি এক ঘন্টাত গোটাই গুহাটি ডুবি যাব, কিন্তু যদি বরষুণ বৃদ্ধি হয়, যদি মেঘালয়ের পানি ইমান বেশিকে আহে, তেতিয়ালে গার্ডওয়াল ভাঙিব নালাগে, গার্ডওয়ালের উপরেদি পানি বাগরি আহিব। নিশ্চয় নিশ্চয় ধন্যবাদ জানাইছো ভাস্কর, মুঠতে এটাই কথা যে মেঘালয়ত যেতিয়াই বরষুণের পরিমাণ বাড়িব, ইয়াত ডেমর কথা নাই, মেঘালয় এইফালে যেহেতু কোনো ডেম নাই, কিন্তু মেঘালয়ত যেতিয়াই বরষুণের পরিমাণ বাড়িব ইয়াত এড়ি দিয়ার প্রশ্ন নাহে, নিজে নিজে পানিবোৰ পাহাড়েদি নামি আহিব, ভরলুত পড়িব, সেই ভরলুর পানি আহি হয়তো এই গার্ডওয়ালখনের উপর প্রভাব পেলাব পারে, তারপর বৃহত্তর অঞ্চল এই জনবহুল অঞ্চলটো আকৌ এবাৰ ভয়ংকৰ অৱস্থাৰ সন্মুখীন হ'বলগা হ'ব পাৰে, প্ৰশাসনে কাম কৰি থকা বুলি স্থানীয় লোকসকলেই মন্তব্য কৰিছে, কিন্তু এইখিনি কাম পৰ্যাপ্ত নহয়, নিশাৰ ভাগতো তাত অতন্ত্ৰ প্ৰহৰীৰ দৰে কাম কৰা প্ৰয়োজন, কাৰণ যিকোনো সময়ত অঘটন হ'ব পাৰে, অঘটন সংঘটিত হ'বলৈ কোনো বিশেষ সময়ৰ দৰকাৰ নাই। ধন্যবাদ জনাইছো ভাস্কর আর অনিল নগরবাসীক এই মুহূর্তে ধন্যবাদ জানাইছো, আর এই পোনপটীয়া সম্প্রচার জড়িয়ে আমি বারে বারে এটাই আহ্বান জানাইছো যে সঠিক সময়ত সঠিক পদক্ষেপ সমূহ গ্রহণ করা অতি দরকার, নহলে ভয়ঙ্কর বিপদ যিকোনো সময়ত হব পাৰে। আনফালে নেৰানেপেৰা বৰষুণৰ ফলত মহানগৰীত ধাৰাবাহিক ভূমিস্খলন হৈছে, একেদিনাই মালিগাঁওত দুটাকৈ স্থানত ভূমিস্খলনৰ ঘটনা, মাধৱনগৰৰ পিছত এইবাৰ নাৰ্চাৰীত ভূমিস্খলন, নাৰ্চাৰীৰ ৰেলপথত পাহাৰৰ পৰা খহিছে মাটি, সৌভাগ্যক্ৰমে হতাহত হোৱা নাই কোনো লোক, ভূমিস্খলনৰ খবৰ ইতিমধ্যে আমি জনাই আছিলোঁ, গুৱাহাটী মহানগৰীৰ কেইবাটাও অঞ্চলক অতি স্পৰ্শকাতৰ হিচাপে বিবেচনা কৰা হৈছে, মুঠ 366টা অঞ্চল য'ত ভূমিস্খলন হৈছে, ইতিমধ্যে গুৱাহাটী মহানগৰীত ভূমিস্খলনত 4 লোকৰ মৃত্যু হৈছে,
আৰু তাৰ মাজতেই মালিগাঁৱৰ খবৰ, য'ত দুটাকৈ স্থানত ভূমিস্খলন হৈছে। আমাৰ সতীৰ্থ সাংবাদিক ৰাকিবুৰ ৰহমান আছে লাইভত। ৰাকিবুৰ, ভূমিস্খলন প্ৰৱণ অঞ্চলত আপুনি, আশা কৰিছোঁ, নিৰাপদ দূৰত্বতে আপুনি অৱস্থান গ্ৰহণ কৰিছে। কি কি তথ্য আছে? বৰ্তমান তাত থকা লোকসকলক নিৰাপদ স্থানলৈ লৈ যোৱা হৈছেনে? হয় প্ৰাঞ্জল, নিশ্চয়কৈ এটা গুৰুত্বপূৰ্ণ বিষয় যে বিগত কেইবাদিন ধৰি হৈ থকা নেৰানেপেৰা বৰষুণত গুৱাহাটী মহানগৰীৰ বিভিন্ন ঠাইত যি ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে, এই খবৰৰ ভিতৰত অন্যতম খবৰ হৈছে মালিগাঁও যি অঞ্চল, মালিগাঁও অঞ্চলত হৈ থকা ভূমিস্খলনৰ ঘটনা। বিশেষকৈ ইতিমধ্যে মই আপোনাক উল্লেখ কৰিব বিচাৰিছোঁ যে পাণ্ডু কামাখ্যা যি নতুন ৰাস্তা, সেই নতুন ৰাস্তাত ভয়ানক কেইবাটাও ভূমিস্খলনৰ ঘটনা জোকাৰি গৈছে। আৰু বিশেষকৈ নীলাচল পাহাৰৰ যি মাটি খহি অহাৰ পাছতে সেই পাণ্ডু কামাখ্যাৰ ৰাস্তাটো সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছে, যাতায়াত ব্যৱস্থা ব্যাহত হৈ পৰিছে। আৰু ক'ব লাগিব যে ৰাস্তাটোত এটা অংশত সম্পূৰ্ণৰূপে ফাট মেলা পৰিলক্ষিত হৈছে। তাৰ লগতে সমান্তৰালভাৱে মালিগাঁৱৰ যি অন্যান্য অঞ্চল আছে, বিশেষকৈ নামনি কামাখ্যাৰ লগতে মাধৱদেৱ নগৰ, এই যিসমূহ দুৰ্ঘটনাপ্ৰৱণ, যিসমূহ বিপদ সংকুল যিসমূহ ঠাই আছে, সেই ঠাইসমূহত বিশেষকৈ ভূমিস্খলনৰ ঘটনা পোহৰলৈ আহিছে। আৰু আজি দিনটোত দুটাকৈ ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে। পুৱা এটা ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছিল মাধৱদেৱ নগৰত, য'ত এঘৰ মানুহৰ ঘৰত সম্পূৰ্ণৰূপে পাহাৰৰ মাটি খহি তেওঁলোকৰ ঘৰ সম্পূৰ্ণৰূপে বিধ্বস্ত কৰি পেলাইছে। আৰু তাৰ কিছু সময়ৰ পাছতে আন এক ভূমিস্খলনৰ ঘটনা সংঘটিত হয়, সেয়া হৈছে নামনি কামাখ্যা যি নাৰ্চাৰীত পাহাৰৰ মাটি সম্পূৰ্ণৰূপে খহি আহে, আৰু খহি অহাৰ লগতে যি ৰেলপথ সম্পূৰ্ণৰূপে আৱৰি পেলায়। আৰু ইতিমধ্যে তাত যিহেতু জৰুৰী সেৱা বাহিনীৰ লগতে যিসমূহ ৰেল বিভাগৰ লোক উপস্থিত হৈছে, আৰু সেই পথ তেওঁলোকে চাফা কৰিবৰ কাৰণে তেওঁলোকে যত্ন কৰিলে, আৰু তেওঁলোকে কিছু বহু দূৰ তেওঁলোকে চাফা কৰিলে। আপুনি এটা গুৰুত্বপূৰ্ণ কথা উল্লেখ কৰিছে যে যিহেতু ভূমিস্খলনৰ ঘটনা বিগত কেইবাদিন ধৰি ইয়াত অনুষ্ঠিত হৈ আছে, গতিকে এই ক্ষেত্ৰত প্ৰশাসনে কেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে বা প্ৰশাসনে ইয়াৰ ক্ষেত্ৰত তেওঁলোকৰ ভূমিকা কি? ইতিমধ্যে প্ৰশাসনে যিসমূহ পাহাৰত বসবাস কৰা দুৰ্ঘটনাপ্ৰৱণ যিসমূহ, বিশেষকৈ বিপদ সংকুল যিসমূহ ঠাই আছে, ঠাইসমূহ লোকসকলক জাননী প্ৰেৰণ কৰিছে আৰু কৈছে যে আপোনালোকে পৰাপক্ষত নিৰাপদ স্থানত আপোনালোকে অৱস্থান কৰক। কিন্তু এটা কথা বাৰে বাৰে আমি ক'ব বিচাৰিছোঁ যে এতিয়াও সেইসকল লোকৰ মাজত যি তেওঁলোকৰ সজাগতা হ'ব লাগিছিল এই ক্ষেত্ৰত, বিশেষকৈ ভূমিস্খলনৰ ক্ষেত্ৰত সেই সজাগতাৰ যথেষ্ট অভাৱ দেখা গৈছে। আৰু পাহাৰৰ ওপৰত যধে মধে তেওঁলোকে ঘৰ বনাইছে, বিশেষকৈ RCC ঘৰ যিহেতু বনাইছে, RCC ঘৰ বনোৱাৰ ফলত পাহাৰৰ যি তেওঁলোকক বহন ক্ষমতা, সেই বহন ক্ষমতা যথেষ্ট হ্ৰাস পাইছে। আৰু তাৰে পৰিপ্ৰেক্ষিততে নেৰানেপেৰা বৰষুণত যি ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে আৰু বহু লাখ টকাৰ সা সম্পত্তি ক্ষয়ক্ষতি হৈছে, মানুহৰ মৃত্যু হৈছে। ৰাকিবৰ, অন্তিম প্ৰশ্নটো হৈছে যে এই অঞ্চলসমূহ চিনাক্ত কৰা হৈছে, তাৰ পৰা লোকসকলক আঁতৰিবলৈ জাননী জাৰি কৰা হৈছে, কিন্তু প্ৰশাসনে কঠোৰ নীতি গ্ৰহণ কৰা নাই। আৰু আমাৰ একাংশ নাগৰিকৰো হয়তো ক'ৰবাত নহয় ক'ৰবাত ভুল আছে, যিকোনো প্ৰকাৰে গুৱাহাটীত মাটি এটুকুৰা ল'ব বিচাৰে, এটা ঘৰ সাজিব বিচাৰে, মুঠতে গুৱাহাটীত যিকোনো প্ৰকাৰে থাকিব লাগে, যাৰ বাবে পাহাৰত অবৈজ্ঞানিকভাৱে হ'লেও তেওঁলোকে ঘৰ নিৰ্মাণ কৰি লয়। সেই লোকসকলৰ কথা গাত নালাগে, কাৰণ এয়া জুন মাহ, জুনৰ আজি 19 তাৰিখ, আগন্তুক জুলাই আগষ্ট ছেপ্টেম্বৰ মাহ আছে, আৰু নেৰানেপেৰা বৰষুণ হ'ব, আৰু ভূমিস্খলন হ'ব, তেতিয়া কি হ'ব? আৰু লোকৰ মৃত্যু হোৱালৈ বাট চাব লাগিব নেকি? এইটোতো কেতিয়াও হ'ব দিব নোৱাৰি। এতিয়া যদি তেওঁলোক নিজেই আঁতৰি নাযায়, প্ৰশাসনে কিমান কঠোৰ নিয়ম কৰিব, কিমান কঠোৰ নিয়ম পালন কৰিব? একাংশ টকা খোৱা লোকটো আছেই চৰকাৰ প্ৰশাসনত, তেওঁলোকে কামবোৰ ভালদৰে নকৰেই, নহয় জানো ৰাকিবৰ? হয় নিশ্চয়কৈ, এটা গুৰুত্বপূৰ্ণ কথা আপুনি যিটো কথা উল্লেখ কৰিছে যে যিসকল লোক আছে, লোকসকলৰ যি সজাগতা যথেষ্ট এই ক্ষেত্ৰত কম। আৰু আপুনি যিটো বিষয় উল্লেখ কৰিছে যে প্ৰশাসনে কঠোৰ নীতি এই ক্ষেত্ৰত অৱলম্বন কৰা নাই, আৰু যদি আমি চাবলৈ যাওঁ পিছৰ যিসমূহ বিগত দিনসমূহৰ কথা আমি চাবলৈ যাওঁ, তেনেহ'লে প্ৰশাসনৰ চকুৰ সন্মুখতে এনেদৰে পাহাৰত বৃহৎ বৃহৎ যি আট্টালিকা বনোৱা হৈছে, বৃহৎ বৃহৎ ঘৰ বনোৱা হৈছে, সেয়া আচলতে প্ৰশাসনৰ চকুৰ সন্মুখতে হৈছে। ইতিমধ্যে মুখ্যমন্ত্ৰীক এই সম্পৰ্কত আমি যেতিয়া সুধিছিলোঁ যে পাহাৰৰ ভূমিস্খলনৰ কথা মুখ্যমন্ত্ৰীক আমি এই কথা অৱগত কৰিছিলোঁ, তেতিয়া মুখ্যমন্ত্ৰীয়ে নিজেই স্বীকাৰ কৰিছে যে পাহাৰত এনেদৰে ঘৰ বনোৱাৰ বাবে এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হৈছে। আৰু আমি পুনৰবাৰ এটা কথা সোঁৱৰাই দিব বিচাৰিছোঁ, যিসকল প্ৰশাসনৰ লোক আছে তেওঁলোকক সোঁৱৰাই দিব বিচাৰিছোঁ, পুনৰ কথা এটা কথা তেওঁলোকৰ দৃষ্টিগোচৰ কৰাব বিচাৰিছোঁ যে আপোনালোকৰ চকুৰ সন্মুখতে এনেকুৱা ধৰণৰ এই যি ঘৰ গৃহ নিৰ্মাণ কৰা হৈছে, আচলতে তেওঁলোক সেই সময়ত ক'ত আছিল? তেওঁলোক চকুমুদা কুলিৰ ভাও ধৰি আছিল নে তেওঁলোকে অন্য যিসমূহ বুজাপৰাৰ মাজেৰে তেওঁলোকে চলিছিল? আৰু যদি তেওঁলোকে আচলতে সেই সময়তে ব্যৱস্থা গ্ৰহণ কৰিলেহেঁতেন তেনেহ'লে আজি এনেকুৱা ধৰণৰ ঘটনা সংঘটিত নহয়। আৰু প্ৰশাসনৰ লগতে জনসাধাৰণৰ কিছু সজাগতাৰ প্ৰয়োজন আছে, তেওঁলোকে পাহাৰত এনেধৰণে ঘৰ বনাইছে আৰু ঘৰ বনোৱাৰ বাবে তেওঁলোকক যি ইতিমধ্যে সতৰ্কতা বাণী যি জাৰি কৰা হৈছে, তেওঁলোকক কোৱা হৈছে যে আপোনালোকে সেই ঠাই ত্যাগ কৰক আৰু নিৰাপদ ঠাইত অৱস্থান কৰক। এতিয়াও যথেষ্ট সংখ্যক, মই ক'ব বিচাৰিছোঁ 80% লোক এতিয়াও সেই সজাগতা যি তেওঁলোকৰ জাননীৰ প্ৰতি তেওঁলোকে ভ্ৰুক্ষেপে কৰা নাই প্ৰাঞ্জল।
ধন্যবাদ জানাইছো। জাননীৰ প্ৰতি একাংশই গুৰুত্ব দিয়া নাই, কোনো ধৰণৰ ভ্ৰক্ষেপে নাই, বৰ দুৰ্ভাগ্যজনক এক বিষয়। ৰাখিবৰ আপুনি এইখিনি তথ্য জনালে আমি পৰৱৰ্তী সময়ত পুনৰ আপোনাৰ সৈতে যোগাযোগ স্থাপন কৰিম। কিন্তু আমি ক'ব বিচাৰিছোঁ যে নেৰানেপেৰা বৰষুণৰ ফলত গুৱাহাটীৰ কেইবাটাও অঞ্চল, কেৱল মালিগাঁও অঞ্চলেই নহয়, বৰবাৰীৰো কেইবাটাও অঞ্চল, লখৰাৰো অঞ্চল আছে, বশিষ্ঠৰো অঞ্চল আছে, য'ত পাহাৰৰ মাটি খহিছে, য'ত নৈৰ গৰা খহিছে। গোসাঁইবাৰীৰ জ্যোতিকুচি অঞ্চলত তীব্ৰ খহনীয়া হৈছে, চপৰা চপৰাই খহিছে নৈৰ গৰা। তাতো একাংশ লোকে অবৈধভাৱে মাটি দখল কৰি ঘৰ বনাইছে, যিকোনো সময়ত তেওঁলোকৰ ঘৰসমূহো নদীৰ বুকুত জাহ যাব। ইতিমধ্যে নিউজ এইটিনৰ কেমেৰাত সেইসমূহ এক্সক্লুচিভ দৃশ্য বন্দীও হৈছে। আমাৰ সতীৰ্থ সাংবাদিক উৎপল হালৱে বহুত কষ্ট কৰি এইসমূহ দৃশ্য সংগ্ৰহ কৰিছে। তেওঁ নিজে বিপদসংকুল অঞ্চলত গৈ উপস্থিত হৈছিল আৰু নিশাৰ ভাগতো সেই বিপদসংকুল অঞ্চলসমূহৰ কাষৰ পৰাই তেওঁ লাইভত আছে। উৎপল হালৱে, দ্য প্ৰাইম শ্ব'ৰ মাজলৈ আপোনাক স্বাগতম জনাইছোঁ। বৰ গুৰুত্বপূৰ্ণ কথা, নৈৰ গৰা খহিছে বশিষ্ঠ অঞ্চলত, তাত একাংশ লোকৰেই দুখ আছে, কাৰণ তেওঁলোকে যিসমূহ মাটি প্ৰকৃততে দখল কৰিব নালাগে সেই মাটি দখল কৰি ঘৰ বনাইছে আৰু এতিয়া ঘৰ নৈৰ বুকুত জাহ যোৱাৰ উপক্ৰম হৈছে। উৎপল, হয় চাওক প্ৰাঞ্জল, আপোনাৰ জৰিয়তে দি আমি উল্লেখ কৰিব বিচাৰিম, মঙলবাৰৰ পৰা যিহেতু মুখলধাৰ বৰষুণ হৈছিলে গুৱাহাটী মহানগৰীত আৰু আমি বিভিন্ন স্থানৰ সংবাদ সংগ্ৰহ কৰিছিলোঁ, বিশেষকৈ বশিষ্ঠ নৈ এতিয়া সংকটৰ কৰাহত। তেখেতসকলৰ যি তাত থকা স্থানীয় লোক আছে বা সমাজ সেৱক আছে, তেখেতসকলে স্পষ্টভাৱে উল্লেখ কৰিছে যে বশিষ্ঠ নৈ এতিয়া নৈ হৈ নাই, এক প্ৰকাৰ জানত পৰিণত হৈছে, যাৰ ফলত গুৱাহাটী মহানগৰীত কৃত্ৰিমবান আৰু অধিক হৈ পৰিব। কাৰণ গুৱাহাটী মহানগৰীত যদিহে চোৱা যায়, আজি যি দৃশ্য সংগ্ৰহ কৰিছিলোঁ বা যোৱাকালি আমি ঢপলীয়া অঞ্চলত এটা বিশেষ দৃশ্য দেখুৱাইছিলোঁ যে অট্টালিকা নিৰ্মাণ কৰা হৈছে, অৰ্থাৎ ভূমি বেদখল হয় গুৱাহাটী মহানগৰীত, এবাৰ ভূমি নহয় নৈ দখল হোৱাৰ নিচিনা ঘটনা সংঘটিত হৈছিলে, যাৰ ফলত সেই ঘৰটো আজি বা অহাকালিৰ দিনত যদি বৰষুণ আহে, অত্যাধিক বৰষুণ আহে, তেতিয়াহ'লে কিন্তু সেই ঘৰটো কিন্তু ইতিমধ্যে যি দিশপুৰ ৰাজচক্ৰ বিষয়া আছে শান্তনু গগৈয়ে স্পষ্টভাৱে আজি জাননী জাৰি কৰি আহিছে যে সেই ঘৰটো অতি শীঘ্ৰে সেই স্থানৰ লোকসকলক ত্যাগ কৰিবলৈ উল্লেখ কৰিছিলে। তৎসত্ত্বেও কিন্তু সেইসকল লোকে এতিয়াও কিন্তু কেৰেপ কৰা নাই বা ভূক্ষেপ কৰা নাই প্ৰশাসনৰ এই নিৰ্দেশনা, কাৰণ সেই যি অট্টালিকাৰ দৃশ্য আমি লাভ কৰিছিলোঁ বা পঠাইছোঁ আমাৰ নিউজ এইটিন অসম নৰ্থইষ্টৰ দৰ্শকসকলৰ গেটাৰ্থে, তাত সেই দৃশ্য চালেই অনুমান কৰিব পাৰি যে যিটো অট্টালিকা আছিলে অট্টালিকাটো এটা চাইডে ক্ৰমান্বয়ে হেলনীয়া হৈ আহিছে। আৰু আমি উল্লেখ কৰিছোঁ গুৱাহাটী মহানগৰীত ভূমি দখল হয়, এবাৰ ভূমি নহয় নৈ দখল হৈ পৰিছে, যাৰ ফলত এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হৈছে। আৰু প্ৰথম দিনৰ পৰা যি চোৱা যায়, আমি বিশেষকৈ পাঁচটা স্থানৰ বাতৰি সংগ্ৰহ কৰিছিলোঁ, সেয়া আছিলে বৰাগাঁও, য'ত চাৰিজনকৈ লোকে ভূমিস্খলন হৈ নিহত হৈছিলে। তাৰ নেক্সট দিনাই বা তাৰে পৰৱৰ্তী পৰ্যায়ত আমি সংগ্ৰহ কৰিছিলোঁ কাহিলিপাৰা এটা পথচোৱা, য'ত পথচোৱা মুকলি কৰাৰ তাৰিখ আছিলে আজি, অৰ্থাৎ 19 জুন মুকলি কৰাৰ কথা আছিলে, তাৰ পূৰ্বে কিন্তু পথচোৱা হৈ গৈ এটা ঘৰ ভাঙিছিলে। আৰু পৰৱৰ্তী পৰ্যায়ত যদি আমি বশিষ্ঠ অঞ্চললৈ যাওঁ, পাটৰকুচি অঞ্চলত ভূমিস্খলন হৈছে, সমান্তৰালভাৱে যি বৈকুণ্ঠপুৰ আছে বশিষ্ঠ বৈকুণ্ঠপুৰত ধনেশ্বৰ কলিয়া নামৰ লোকজন কথমপি ৰক্ষা পৰে, ভিতৰ ভাগত তেখেতসকলক হেঁচা মাৰি ধৰিছিলে দেৱাল গাৰ্ড ৱাল খহি, এইখিনি গোটেইখিনি প্ৰক্ৰিয়াত যদি চোৱা যায়, অকল চৰকাৰ প্ৰশাসনে 19খন পাহাৰত 865 ঘৰ লোকক ইতিমধ্যে সেই জাননী জাৰি কৰিছিলে, জাননী জাৰি কৰাৰ পিছতো কিন্তু চৰকাৰ প্ৰশাসনৰো কিন্তু দায়িত্ব আছিলে যে সেইসমূহ স্থান তেখেতসকলে ত্যাগ কৰিছেনে নাই, কিন্তু এই যিসকল লোক আছে সেইসকল লোক কিন্তু এতিয়া সজাগ সচেতন নহয়। আৰু চৰকাৰ প্ৰশাসনক বাৰম্বাৰ যদিও দোষ বা জগৰীয়া কৰা হয়, তৎসত্ত্বেও কিন্তু সাধাৰণ জনতাৰো এই ৰূপ আছে, সেইটো অংগীকাৰ হ'ব লাগে যে তেখেতসকলে সহায় সহযোগ কৰিব লাগে। বাৰম্বাৰ জাননী প্ৰেৰণ কৰাৰ পিছতো তেখেতসকলে সেই স্থান ত্যাগ নকৰাৰ পিছতো এনেধৰণৰ ঘটনা সংঘটিত হৈছে। গুৱাহাটী মহানগৰ যদি চোৱা যায়, বিশেষকৈ লালমাটি, ধীৰেণপাৰা, হাতীগাঁও, কাহিলিপাৰা, গড়ভঙা আৰু যদি সেই দেহালপথ চোৱা যায়, এই সমগ্ৰ অঞ্চল কিন্তু চিহ্নিত কৰিছিলে দিশপুৰ ৰাজচক্ৰ বিষয়াই 865খন নটিচ জাননী কৰিছিলে, 865 ঘৰ লোকক তেখেতসকলে জাননী দিছিলে যে যিকোনো মুহূৰ্তত আপোনালোকৰ ঘৰ খহিব পাৰে আৰু আপোনালোকে এই স্থান ত্যাগ কৰক। কিন্তু আজি বা যোৱাকালি দিনত আমি যি বশিষ্ঠ নৈ দখল হোৱা বুলি বাতৰি সংবাদ কৰিছিলোঁ বা সংবাদ সংগ্ৰহ কৰিছিলোঁ, য'ত অট্টালিকাটো দেখিবলৈ পোৱা গৈছে, এটা চাইডে ক্ৰমান্বয়ে এঢলীয়া হৈ আহিছে, যিকোনো মুহূৰ্তত সেই ঘৰটো আমি টিভিৰ পৰ্দাত দেখুৱাই আছোঁ দৰ্শকসকলক। কিন্তু পৰিতাপৰ কথা যে এঢলীয়া হৈ অহা সেই ঘৰটোৰ সুৰক্ষাৰ বাবে একাংশ শ্ৰমিকক নিয়োগ কৰা হৈছে। কোনে নিয়োগ কৰিছে? ঘৰৰ মালিকে নিয়োগ কৰিছেনে? তেওঁ এফালে নৈৰ গৰা দখল কৰিছে, তাৰপাছত আকৌ নৈৰ গৰাৰ পৰা নিজৰ ঘৰটো ৰক্ষা কৰিবলৈ তাত শ্ৰমিক নিয়োগ কৰি নিজাববীয়াকৈ কিছু পদক্ষেপ লৈছে ভেটা দিয়াৰ বাবে। মানে সমান্তৰালভাৱে আমি চাবলৈ যদি যাওঁ তেনেহ'লে দেখিবলৈ পাম যে এই সমগ্ৰ প্ৰক্ৰিয়াটোত একাংশ চৰকাৰী আমোলা বিষয়াৰো হয়তো এই লোকসকলে সহায় পাই আছে, যাৰ ফলতে সাহস কৰিছে এনেধৰণৰ স্থানসমূহ দখল কৰিবলৈ। হয় চাওক, যোৱাকালি আমি সেই বাতৰি সংগ্ৰহ কৰিছিলোঁ আৰু সেইটো হৈছে চন্দন চৰকাৰৰ বাসগৃহ। যোৱাকালি দিনটো যেতিয়া তাৰ ওচৰ চুবুৰীয়াসকলে উল্লেখ কৰিছিলে যে 2016 চনৰ পূৰ্বে যি সময়ত কংগ্ৰেছ চৰকাৰৰ চৰকাৰ আছিল, সেই সময়ত কিন্তু তাত দখল কৰা সময়ত সেই লোকক উচ্ছেদ কৰি দিয়া হৈছিল। 2016 চনৰ পৰা যদি চোৱা যায় এতিয়া 2022 চন, বিগত 6টা বছৰৰ ভিতৰতে কিন্তু সেই অঞ্চলটো এটা গাঁৱলৈকে পৰিৱৰ্তন কৰিছে, এই নৈখন সম্পূৰ্ণৰূপে দখল কৰিছে, আৰু য'ত এটা অট্টালিকা কোনো কাৰণতে ছমাহ বা বছৰ দিনত বনাই সাজি সম্পূৰ্ণ কৰিব নোৱাৰি, এটা অট্টালিকা বনাবলৈ আৰু যিহেতু তাতে নৈৰ গাঁতৰ পৰা তাতে তেখেতসকলে পাইলিং কৰি আনিছে, অৰ্থাৎ সেই কাৰ্য
সম্পন্ন করবলে একটা সিজনের পর একটা সিজনকে লোক লাগবে, কারণ খরালির পিছনে পুনের খরালে কাম করব পারিব, বারিষা কালত কোনো কারণ কাম করব নয়, অর্থাৎ কেবাটাও বছর তখন কাম করার সময় লাগিছিল। যত মন্ডল থাকে, মন্ডলের দায়িত্ব থাকে সমান্তরাল হয়ে রাজচক্র বিষয়ার দায়িত্ব থাকে, আপৎকালীন হওয়ার দায়িত্ব থাকে, যখন দুর্যোগ প্রবন ব্যবস্থা থাকে, যেহেতু একটা ইএনডি বিভাগ আছে, সেই বিভাগসমূহ সম্পূর্ণরূপে নিমাত হওয়া পরিলক্ষিত হয়েছে। কারণ ইএনডি বিভাগের কামেই হয়েছে যে প্রতিটি গড় বা মথাউরি সম্পূর্ণরূপে সুস্থ হয়ে আছে নাই, মথাউরি সমূহ কাম করে আছে নাই, যিকোন মুহূর্ত যেহেতু মথাউরি সমূহ খহিব পারে। আর আমি যে দৃশ্য দেখাই আছে অতীত, আপনি ইতিমধ্যে উল্লেখ করেছে, যুক্ত অট্টালিকার আমি ভিজুয়াল লাভ করেছিল, সেই অট্টালিকাটা সম্পূর্ণরূপে মথাউরি দখল করে বনোয়া হয়েছে আর নৈর বুকুত বনোয়া হয়েছে। সেই দৃশ্য চাই কিন্তু যেটা দিসপুর আয়োজকের বিষয়ের যোগাযোগ করেছিল, তখন কৈছিল যে যিকোনো মুহূর্তে তখন উচ্ছেদ করা হব, কিন্তু এতালেক কামে কাজে তখন লোয়া নাই, তার বিপরীতে আজি দিনের ভাগত উপস্থিত হয়েছিল আর জাননী প্রেরণ করেছে। কিন্তু তার থাকা লোকসকল কিন্তু সজাগ হব লাগবে। আমি উল্লেখ করি চন্দন সরকারের যে বাসগৃহ আছে, তখন যদি সজাগ নয়, নিশা যদি আকো মুখলদার বরষুণ আহে, তেতিয়াহলে কিন্তু তখন যে নৈত যায় যাব, সেটা কিন্তু এক প্রকার নিশ্চিত হয়ে পড়েছে। কারণ যে দৃশ্য আমি লাভ করেছো তার তলঙ্ক কিন্তু সম্পূর্ণরূপে ক্ষয়ী ক্ষয়ী গিয়ে আছে, আর সেই ভেটি কিন্তু কোনো কারণতে সেই ধরে রাখব নয়, সেই অট্টালিকাটো সমান্তরালভাবে গুহী মানুষ সেই স্থানে নয়, গোসাইবাড়ির আন একটা টেলিভিশন স্ক্রিন যদি দৃশ্য দেখবলে সক্ষম হয়েছে, সেই গোসাইবাড়ি অঞ্চলের যদি চা যায় প্রথমবার বশিষ্ঠ নৈত এনে ধরনের ঘহনি আরম্ভ করেছে, রাজপথ খহি পড়েছে। যদি চা যায় বশিষ্ঠ নৈত বিগত সেই বশিষ্ঠ নৈ যদি উৎপত্তিস্থল হয়েছিল, কেইবাটাও সংবাদ মাধ্যমত সেই বাতরি সম্প্রচার হয়েছিল যে সেই যান নৈ গুছি জানত পরিণত হয়েছিল, প্রায় 45 ফুট বহল থাকা বশিষ্ঠ নৈ এটা ক্রমান্বয়ে 5-6 ফুট হয়েছিল। বশিষ্ঠ নৈ যুত উৎপত্তিস্থল সন্ধ্যালালিত কান্তার সংগমস্থলী বলে কোয়া হয়, সেই সংগমস্থলী যদি চা যায় এটা প্রায় 5-10 ফুটে আছে, সেই অঞ্চলও কিন্তু অবাধ বেদখল হয়েছিল, যত বশিষ্ঠ নৈ কর্তৃপক্ষ বা বশিষ্ঠ মন্দির পরিচালনা কমিটি বারম্বার সংবাদমেল সম্বোধন করেছিল আর তখনক উচ্ছেদের বারম্বার জাননি জানিয়েছিল। কিন্তু যদি চা যায় সেই কমিটিখনের যদি সভাপতিত আছে ডিসিগী, অর্থাৎ উপায়ুক্তগী আছে, অতিরিক্ত উপায়ুক্তগীকে সেই দায়িত্ব আছে, কিন্তু তৎসত্ত্বেও কোনো ধরনের ব্যবস্থা লওয়া নাই, যার ফলত বশিষ্ঠ মন্দির পরিচালনা কমিটিও তখনকলে ক্ষোভিত হয়ে পড়েছে। বারম্বার তখনকলে মিটিংয়ের পিছন মিটিং আয়োজন করেছে, কিন্তু তার উচ্ছেদ করা হওয়া নাই, যার ফলত তখনকল ক্ষোভিত হওয়া পরিলক্ষিত হয়েছিল। যাকালি দলের লোক আমি কথা পাতিছিলো, তখনকলে কৈছে কিমান আর সংবাদমেল সম্বোধন করি, ডিসিগীকে এতালেক কোনো ধরনের ব্যবস্থা লওয়া নাই, যত ডিসিগীকে উপায়ুক্তগীকে এই কমিটিখনের সভাপতি। বৰ গুৰুত্বপূৰ্ণ কথা এইখিনি, আৰু আমি জনসচেতনতাৰ বাবে এই বাতৰিসমূহ সম্প্ৰচাৰ কৰিছোঁ। পল্লৱ গোপাল ঝা ডাঙৰীয়াই যদি এই বাতৰি চাই আছে, তেনেহ'লে অনুভৱ কৰক কি কি অৱস্থা তাত হৈছে আৰু তাত কেনেধৰণৰ পদক্ষেপ গ্ৰহণ কৰাটো অতিকৈ দৰকাৰী। ইতিমধ্যে আমি কৈছোঁ যে একাংশ লোকে নৈৰ গৰা দখল কৰিছে, তাত ঘৰ বনাইছে আৰু মাটি খহাই নিয়াৰ পাছতো আকৌ শ্ৰমিক লগাই সেই পানীক ভেটা দিবলৈ চেষ্টা কৰিছে, যিটো প্ৰাকৃতিকভাৱে পানীৰ গতিপথ, সেই গতিপথক ভেটা দিবলৈ চেষ্টা কৰিছে। মুঠতে চাৰিওফালে এক অচলাৱস্থা, এই অচলাৱস্থাৰ মাজতো একাংশই কিন্তু ৰাজনীতি কৰি আছে। ধন্যবাদ জনাইছোঁ উৎপল হালৈ এইখিনি তথ্যৰ বাবে, লগতে ৰাখিবলৈকো ধন্যবাদ। আমি প্ৰতিটো খবৰ আপোনালোকক সূক্ষ্মভাৱে জনাই থাকিম, কাৰণ ইতিমধ্যে আমি উল্লেখ কৰিছোঁ বান পীড়িত বহুকেইটা অঞ্চলত আমাৰ আন বহুকেইগৰাকী সাংবাদিকো গৈ উপস্থিত হৈছে, সেই অঞ্চলসমূহৰ পৰাও লাইভ থাকিব, গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট থাকিব, পানীৰ মাজত জনসাধাৰণ কেনেধৰণে আছে, কেনেধৰণে ককবকাব লগা হৈছে, সেই প্ৰতিটো দৃশ্য আপোনালোকে আমাৰ জৰিয়তে লাভ কৰিব, আৰু যিমান পাৰি আমাৰ সাংবাদিকৰ জৰিয়তেও সেই লোকসকলক সহায় সহযোগিতা কৰিবলৈ আমি চেষ্টা অব্যাহত ৰাখিম। ৰাজ্যৰ বানপানীৰ পৰিৱেশ আমি আপোনালোকক দেখুৱাই আছোঁ, ক'ত কি অৱস্থা হৈছে, শোচনীয় অৱস্থাৰ মাজত আছে সকলো, আৰ্তনাদ শুনিবলৈ পোৱা গৈছে, চিৎকাৰ শুনিবলৈ পোৱা গৈছে জনগণৰ, কাৰণ বহুতে এতিয়া ভাতমুঠি পোৱা নাই, পানী এবটল পোৱা নাই, মুঠতে চৌদিশে হাহাকাৰ, মানে ইতিমধ্যে ধাহি মুহি নিছে সকলো, চৌদিশে এক শোচনীয় অৱস্থা বা শোচনীয় পৰিস্থিতি। পৰিস্থিতি জটিল কৰিছে জলবিদ্যুৎ প্ৰকল্পৰ পানীয়েও, খান্দঙেই হওক, কুৰিচুৱে হওক, ৰঙানদীয়ে হওক বা কাৰ্বি লাংপিয়ে হওক, বিপদ মাতিছে এই বান্ধসমূহেও। বান্ধ লাগিব বিদ্যুৎ উৎপাদনৰ বাবে, সেয়ে কথা চৰকাৰেই কৈ থাকে, কিন্তু একো একোটা বান্ধে কেনেধৰণৰ ভয়ংকৰ বিপদ কঢ়িয়াব পাৰে তাৰ জ্বলন্ত উদাহৰণ হৈছে খান্দং, কুৰিচু, ৰঙানদী আৰু কাৰ্বি লাংপিয়ে এই দিনকেইটাত যি পৰিস্থিতিৰ সৃষ্টি কৰিছে। সেই ঘটনাপ্ৰবাহে বুজাই দিছে যে বান্ধ থাকিলেও কিমান বিপদ হ'ব পাৰে। নতুন আধুনিক প্ৰযুক্তিৰ বাবে, মানুহৰ উন্নয়নৰ বাবে, বিশ্বস্তৰলৈ যাবলৈ, বিদ্যুৎ শক্তি উৎপাদনৰ বাবে আমাক বান্ধৰ প্ৰয়োজন, কিন্তু সেই বান্ধে নামনি, মধ্য অসমত বা উত্তৰ অসমত কি পৰিস্থিতিৰ সৃষ্টি কৰিছে ইতিমধ্যে আপোনালোকে গম পাইছে, কাহানিও নেদেখা এক অবৰ্ণনীয় পৰিৱেশ এতিয়া অসমত, একমাত্ৰ এই বান্ধসমূহৰ পানী এৰি দিয়াৰ ফলত আৰু প্ৰকৃতিৰ ধ্বংসলীলাৰ ফলত। আমাৰ সতীৰ্থ জ্যেষ্ঠ সাংবাদিকসকল বিভিন্ন প্ৰান্তত আছে, আৰু ইতিমধ্যে আমি দিনৰ ভাগতো দৃশ্য দেখুৱাইছিলোঁ, এবুকু পানীত নামি আমাৰ জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচাৰ্যই বৰপেটাৰ পৰিৱেশ দেখুৱাইছিল, বৰপেটা সত্ৰতো তেওঁ গৈছিল, মুঠতে বহুকেইটা অঞ্চল পৰিভ্ৰমণ কৰি আছে, তেওঁ থমকি ৰোৱা নাই, নিশাৰ ভাগতো তেওঁৰ এই যাত্ৰাপথ চলি আছে, তেওঁৰ এই বিভিন্ন স্থান পৰিভ্ৰমণৰ ব্যৱস্থা বৰ্তমানেও অব্যাহত আছে। বলেন ভট্টাচাৰ্য লাইভত গৈছোঁ আপোনাৰ কাষলৈ, যিহেতু আমি ইতিমধ্যে উল্লেখ কৰিছোঁ বান্ধৰ পানী এৰি দিয়াৰ ফলত কেনে অৱস্থাৰ সৃষ্টি হৈছে অসমত, সমান্তৰালভাৱে বৰষুণৰ পৰিমাণ বৃদ্ধিৰ ফলত কেনে এক জটিল পৰিস্থিতি,
আশ্রয় শিবিরত থাকা লোকসকলেরও হাহাকার অবস্থা। এমুঠি খাদ্যর হাহাকার করবলিয়া হয়েছে, পানির হাহাকার করবলিয়া হয়েছে, চিকিৎসা সেবার হাহাকার করবলিয়া হয়েছে। বরপেটার বর্তমান কোন প্রান্ত আপনি উপস্থিত আছে, কি পরিবেশ দেখাব? বজালি জেলার এই মুহূর্তে সারালপাড়া অঞ্চলত উপস্থিত আছো আর প্রথমে একাংশ দৃশ্যাংশ দেখাবলে চেষ্টা করছো, যত আসলে এই মুহূর্তে যত আসল সেই সকল যখন লোকর এই মুহূর্তে গৃহহীন, যখন লোকর এই মুহূর্তে গৃহ উটুয়াই নিছে, যখন গৃহত এই মুহূর্তে থাকবর অবস্থা নাই, সেই সকল আবাসী এই মুহূর্তে এই ধরনের একোখন ত্রিপাল আর দুডাল বা গছরে মেরিয়াই এইদরে ত্রিপলখন ঢাকি রাখিছে। আর সেই তার মাজতে এই সমূহ পরিয়াল প্রায় ইয়াত যদি আমি চাও চল্লিশটা পঞ্চাশটাতক অধিক পরিয়াল এই মুহূর্তে এই অঞ্চলত বাস করেছে। আর সেই বাস করা স্থানডোখর যদি চাওয়া হয় ইয়ার রেল লাইনের দাঁতি কাষরতে এইদরে অবস্থান করেছে। অর্থাৎ কব পারি অতি দুর্বিহ একটা পরিবেশের মাজত এই মুহূর্তে জীবন নির্বাহ করেছে। আর এখন কঠোর জীবন সংগ্রামের এই দৃশ্যাংশ যত আসলে নিশাটা কিদরে পার করব তার এখন যেন সচা অর্থ যুঁজ। আর এই যুঁজ দিয়ে এই সকল লোক যত আসলে দেখালে গৃহহীন এই মুহূর্তে, সেই গৃহহীন লোক সকল এই মুহূর্তে এইদরে অস্থাভাবে তেখেতসকলে বসবাস করেছে। আমি যদি সম্ভব হয় তেতিয়াহলে এই একোখন ত্রিপালের তলত কিদরে নিশাটো পার করব সেই দৃশ্যাংশ দেখাবলে চেষ্টা করছো। আর তার একে সমান্তরালক আমি সেই সকল আবাসীর সত্ত্বেও কথা পাতলে চেষ্টা করি কি ধরনের আসলে নিশাটো কিদরে পার করব। এটা ঘরত কেনেকুয়া, ঘরত বানপানী কেনেকুয়া আপনার? বানপানী তালুকু বানপানী আছে, মই যাবা নরু, আমি শিবিরত আছো, মই ঘরতে যাবা নরু, মই পরিয়াল নিয়ে সব গোটে মাকাই শিবিরত আছো। শিবিরত আছে, শিবিরত থকা খোৱাৰ ব্যবস্থা গ্রহণ করা হয়েছে নাই? গ্রহণ করা অলপ অলপ দি আছে, হিকলা খান মই চলি আছো, খাই আছো, এইগুলা খান খাই আছো, আর হেনেকান একো নাই, এত ভালে আছো, কিন্তু সরকারের পরা দি আছে, মই খাই আছো। সরকারে দিয়া বলে তেখেতসকলে কৈছে, যদি দিছে তেতিয়া হলে অতি সুন্দর আর ভাল পদক্ষেপ, কিন্তু একোখন ত্রিপালের মাজত এইদরে জীবন নির্বাহ করবলগা হয়েছে, নিজের আপন ঘরখন এরি আহিবলগা হয়েছে। এরিয়া লগার পিছন দেখছি তো এইবিলাক পরিস্থিতিবিলাকে কেনেকুয়া হয়েছে, আমি আর সরকারে অলপ অলপকে দিয়ে আছেন, কেখান চলি আছো, খাই আছো। আর আজি কেই দিন হল ইয়াতে? আজি হল মোট পাঁচ ছ দিন মান হল। ঘরত এই মুহূর্তে কিমান পানি আছে? ইটার লগে এক কাকাল পানি আছে, ইটার লগে ঘরত দুইটাতে আছে এক কাকাল পানি। পহুমারা নৈর তাণ্ডবর ফলস্বরূপে এই সকল লোক গৃহহীন হয়েছে, আর গৃহহীন তথা দিখহারা এই সকল লোকর এফালে যদি চাওয়া হয় তেতিয়াহলে পশুধন আনফালে রাখিছে। আর একাশত তেখেতসকলের এই মুহূর্তে সেই এটা জুপুরি অর্থাৎ তেখেত ত্রিপালের তলত এইদরে জীবন নির্বাহ, আর তার মাজত তেখেতসকল রন্ধন কার্যর পর আরম্ভ করে সকল সা সামগ্রী পানির বোতল দুবটল পানির বোতল অতি সামান্য যিখিনি নহলে নহয় সেইখিনি অতি সামান্য সা সামগ্রী এই মুহূর্তে মজুত রাখিছে। আর সেই পুরিসু বান্ধর পানিও নামিছে, আর পুরিসু বান্ধর পানির ফলত এনে অবস্থা হওয়া বলে একাংশ উল্লেখ করেছে। বিশেষ করে আপনি বজালিত আছে, যেহেতু দিনের ভাগত বরপেটাত আছিল, এবার বজালি জেলার কেবাটাও স্থান পরিভ্রমণ করে আছে, রঙিয়ারও কেবাটাও স্থান আপনি পরিভ্রমণ করেছিল আজির প্রায় এদিন পূর্বে, মুঠতে এই সমগ্র অঞ্চল সমূহ পুরিসু বান্ধর পানিরও কিছু প্রভাব পড়েছে সমান্তরালভাবে। মই এবার বেবেজিয়া কামপুর বা আন আন খবর জানিবলৈ আমার সতীর্থ সাংবাদিক ভাস্কর জ্যোতি শইকীয়ার কাষলে যাব বিচাৰিছো। ভাস্কর জ্যোতি শইকীয়াও লাইভত আছে। ভাস্কর, আমি কৈ আছো কেনে এক অবর্ণনীয় পরিবেশের সৃষ্টি হয়েছে, প্রকৃতির তাণ্ডব লীলাটো আছে বা অতিবৃষ্টির খবরটো আছেই, অতিবৃষ্টির ফলতে এনে এক অবস্থা, কিন্তু সমান্তরালভাবে খান্দঙে হোক, কুড়িচুয়ে হোক, রঙানদীয়ে হোক অথবা কার্বিলাংপিয়ে হোক, এই সমূহ ডেম বা এই সমূহ জলবিদ্যুৎ প্রকল্পে পানি এৰি দিয়াৰ ফলতো হাহাকার অবস্থা হয়েছে, শোচনীয় অবস্থা হয়েছে, মানে কিমান ভয়ঙ্কর হব পাৰে একো একোটা জলবিদ্যুৎ প্রকল্পে পানি এৰি দিয়াৰ ফলত, সেইখিনি কথা এবার আমি ছবি দেখিয়ে অনুমান করব পাৰিছো। ভাস্কর, বর্তমান আপনি কোন প্রান্তত আছে সঠিককে, আর কি জানাব বিচারিব তারপর? হয় নিশ্চিতরূপে প্রাঞ্জল, আসলতে যা কেদিন বানর যা হয়েছে, যবর্ণনীয় অবস্থা হয়েছে কামপুর রহাকে ধরে বিভিন্ন অঞ্চলত, আসলতে সমগ্র নগাঁও জেলাত আসলতে বানর যয়াবহ পরিস্থিতি হয়েছে, এই পরিস্থিতি এই কথা আমি আসলতে দেখাই গেছো প্রত্যেক দিনে, আমি দেখাই গেছো নিউজ এইটিন দর্শক। আর আমি কব লাগবে যে এবার অত্যাধিক বরষুণ হয়েছে, কিন্তু তার মাজতে যসলতে ডেমর পানি খুলি দিয়া হয়েছিল, খান্দং বান্ধর কার্বিলাংপি যা পানি খুলি দিয়া হয়েছিল, তারপরে কপিলি নৈ, নিখারি নৈ, হারিয়া
আন সকলো নৈ উফন্দি পৰিছিল আৰু তাৰ পিছত অহৰহ পানী সোমাইছিল। আসলে প্ৰথমটো বছৰৰ প্ৰথমটো বান এই দ্বিতীয় মাহটোত হোৱাৰ পিছতে এটা মাহৰ ভিতৰতে দ্বিতীয়টো বান হৈছিল আৰু দ্বিতীয়টো বানে জোৰলা কৰি পেলাইছিল কামপুৰ অঞ্চলৰ লগতে বৰকলা অঞ্চল, ৰহা অঞ্চল আদি বিভিন্ন অঞ্চলৰ ৰাইজক। এতিয়া ন ন অঞ্চললৈ যিহেতু বান প্লাৱিত হৈছে আৰু এটুপি খোৱা পানী আৰু বিশুদ্ধ খোৱা পানীৰ লগতে খাদ্যৰ বাবে এতিয়া মানুহে হাহাকাৰ কৰিব লগা হৈছে। যথেষ্ট মানুহ এতিয়াও পানীৰ তলত আছে, ওখ স্থানলৈ ওলাই আহিব পৰা নাই। যিহেতু NDRFএ অভিযান চলাইছে যদিও সেয়া পৰ্যাপ্ত নহয় বা খোৱা পানী বা আহাৰ যোগান ধৰিছে যদিও সেয়া পৰ্যাপ্ত নহয়, যাৰ ফলত এতিয়া যথেষ্ট কষ্টত থাকিব লগা হৈছে। মোৰ লগত এজন অঞ্চলৰ ৰাইজ আছে, মই তেওঁৰ লগত পোনে পোনে কথা পাতিব বিচাৰিম। যিহেতু বানে সংহাৰী ৰূপ ধাৰণ কৰিছে নগাঁও জিলাত, কামপুৰ, ৰহাই হওক বা বৰকলা বিভিন্ন অঞ্চল, নিতৌ ন ন অঞ্চল, পাখিমৰীয়া অঞ্চল এতিয়া বৰ্তমান বানৰ কবলত পৰিছে, কি ক'ব আচলতে কেনেধৰণৰ অৱস্থা আপোনালোকে দেখিছে? চাওক, বানটো এটা মাহত দুবাৰ কৰি হৈছে। মেইন কথাটো হ'ল যিবিলাক ডেম চাৰিওপিনৰ পৰা এৰি দিছে আৰু এপিনে ধৰক বৰষুণটো আছে, বৰষুণ আহিবই, এইটো ছিজনত বৰষুণ আহিবই, কিন্তু চৰকাৰৰ কিছুমান অনীতিৰ কাৰণে আজি ৰাইজ জুৰুলা অৱস্থাত পৰিছে। আজি চাওক, দ্বিতীয়বাৰ যেতিয়া বান আহিলে এটা মাহতেই, পূৰ্বৰ পানী আছেই, আকৌ চাৰিওপিনৰ পৰা ডেম এৰি দিয়াৰ কাৰণে এতিয়া আমাৰ বিশত্তৰ কৃষি প্ৰধান অঞ্চল কামপুৰ, যমুনামুখ, ৰসা, আপ টু পাখিমৰীয়া, নগাঁও চহৰৰ পৰা আৰু 2-3 কিলোমিটাৰ আছে বানপানী পাবলৈ। গতিকে চৰকাৰক আমি অনুৰোধ জনাইছোঁ, এই এনেধৰণৰ বানৰ পৰা ৰাইজক যাতে অতি সোনকালে পৰিত্ৰাণ দিয়ে। আৰু ৰাইজে বৰ্তমান এটা দুৰ্যোগত ভুগি আছে, এটা পানীৰ সমস্যা আছে, অত্যাৱশ্যকীয় সামগ্ৰী পোৱা নাই, কোনো ঔষধ পাতি পোৱা নাই। আমি অসম চৰকাৰক দাবী জনাইছোঁ অতি সোনকালে ৰাইজক যাতে সকাহ দিয়ে এই বানৰ পৰা। এই মানুহখিনি যিখিনি বানৰ কবলত পৰিছে বন্যাৰ্থসকল, আচলতে 10-15 দিনৰ আগত নিজৰ ঘৰখনলৈ গৈছিলে, শিবি এৰি বা কোনোবা কোনোবা স্থানত আছিল বানৰ কবলত, আকৌ পুনৰ একে বান, ঘৰখন বনাই লোৱাৰ পিছত আকৌ একে অৱস্থা। তাৰমানে চাওক, পানী শুকোৱা নাই, ঘৰৰ চাৰিওপিনে পানী আছে, খালি ভেটিটোহে শুকাইছে। গতিকে পানীৰ জেগাত পানী আছিলে, গতিকে আজি একে ৰাতিৰ ভিতৰতে গোটেই নগাঁও চহৰৰ চাৰিওপিনে পানী আহি গ'ল। মানে এইটো কিয় হৈছে? চাৰিওপিনৰ পৰা ডেমবিলাক এৰি দিছে, কিয় ডেমবিলাক এই অৱস্থাত এৰি দিলে? চৰকাৰে নিশ্চয় এটা জাননী দি এৰিব লাগিছিলে ডেমবিলাক। আজি যদি চৰকাৰে জাননী দি এৰাইহেঁতেন, তেতিয়াহ'লে ৰাইজ আজি এই বিপদগামী নহয়। চৰকাৰে এতিয়াও নতুনকৈ নদী বান্ধ আচলতে নিৰ্মাণৰ প্ৰস্তুতি চলাই আছে, নদী বান্ধ আচলতে কাল নেকি অসমৰ বাবে? চাওক, মই BJP চৰকাৰক এটা কথা মানে ক'ব বিচাৰিছোঁ, যেতিয়া কংগ্ৰেছ চৰকাৰ আহিছিলে, তেওঁলোকে আহি পেলাই সোৱণশিৰিত কৈছিলে যে আমি ইয়াত ডেম কৰিব নিদিওঁ, আৰু এই ডেমটোৱে আজি কাল হৈছে গোটেই অসমৰ কাৰণে। এটা উদাহৰণ চাওক, আকৌ যদি এনেকৈ চাৰিওপাৰৰ পৰা ডেম দি থাকে, তেতিয়াহ'লে অসম কিন্তু এদিন পানীৰ তলত ডুব যাব। পৰিকল্পনাবিহীন ডেম বনাই আছে, গতিকে এনে পৰিকল্পনাবিহীন ডেম যাতে নবনায় আমি অসম চৰকাৰক আৰু ভাৰত চৰকাৰক আমি দাবী জনাইছোঁ। হয় প্ৰাঞ্জল, আচলতে এনেধৰণৰ যি অৱস্থা, আচলতে আমি ইতিমধ্যে কালিও দেখুৱাইছোঁ যে কালি কচুৱা থানাৰ যি কচুৱা আৰক্ষী নিৱেশ আছিল, তাতো আচলতে পানী সোমাইছিল, এক অবৰ্ণনীয় পৰিস্থিতিৰ সৃষ্টি হৈছিল। আচলতে মানুহে এটুপি খোৱা পানী বা খাদ্য সামগ্ৰীৰ বাবে হাহাকাৰ কৰিব লগা হৈছিল। আৰু যিহেতু কামপুৰ কঠীয়াতলী সংযোগী বৰ্তমান সকলো পথ বন্ধ, আৰু তাৰ লগতে বৰকলা কামপুৰ সংযোগী সকলো পথ বন্ধ, মুঠৰ ওপৰত ক'বলৈ কামপুৰ এতিয়া বহিঃজগতৰ পৰা বিচ্ছিন্ন হৈছে। আৰু তাৰ মাজতে এই বৰ্তমান যিবোৰ পথ আছিল, আচলতে গড়ক কাপ্তনি পথ, প্ৰত্যেকটো গড় কাপ্তনি পথ এতিয়া আচলতে বাহনী পানীয়ে ছিঙি পেলাইছে, এক ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি হৈছে, কি ক'ব? ধন্যবাদ জনাইছোঁ ভাস্কৰ, লগতে মই বলেনকো ধন্যবাদ জ্ঞাপন কৰিছোঁ। এয়া হৈছে সামগ্ৰিক পৰিস্থিতি, এয়া কেইবাটাও অঞ্চলৰ পৰিৱেশ আমি দেখুৱালোঁ। আৰু একাংশই উল্লেখ কৰিছে যে যিবোৰ নদী বান্ধ বা জলবিদ্যুৎ প্ৰকল্প স্থাপন কৰা হৈছে আৰু যিবোৰ জলবিদ্যুৎ প্ৰকল্প ইতিমধ্যে পানী এৰি দিছে, সেই প্ৰকল্পসমূহৰ পানী এৰি দিয়াৰ ফলত অৱস্থা অতি শোচনীয়। ইতিমধ্যে আমি কৈছোঁ যে বানে ধাহি মুহি নিছে সকলো চৌদিশে, শোচনীয় পৰিস্থিতি আৰু বিভিন্নজনৰ চিৎকাৰ আৰ্তনাদ শুনিবলৈ পোৱা গৈছে। পৰিস্থিতি কিন্তু জটিল কৰিছে জলবিদ্যুৎ প্ৰকল্পৰ পানীয়ে বা ডেমৰ পানীয়ে। খান্দঙেই হওক, কুৰিচুৱেই হওক, ৰঙানদীয়ে হওক অথবা কাৰ্বি লাংপিয়ে হওক, বিপদ মাতিছে। কাহানিও নেদেখা অৱৰ্ণনীয় পৰিৱেশ অসমত, তাৰ মাজতে বিগ ডেমৰ প্ৰসংগ আহিছে, বৃহৎ নদী বান্ধৰ কথাও যিহেতু আহিছে। এতিয়া এইবোৰ বান্ধৰ পানী এৰি দিয়াৰ ফলতে এনে অৱস্থা, যেতিয়া বিগ ডেমৰ পানী এৰি দিয়া হ'ব এটা সময়ত তেতিয়া কেনে অৱস্থা হ'ব? ৰঙানদী জলবিদ্যুৎ প্ৰকল্পৰ পানী এৰি দিয়াৰ ফলত লখিমপুৰকে ধৰি উত্তৰ অসমৰ বিভিন্ন প্ৰান্তত ইতিমধ্যে হাহাকাৰ অৱস্থা। সমান্তৰালভাৱে আগন্তুক দিনত আহি আছে বৃহৎ নদী বান্ধ, সেইখিনি পৰিৱেশ অত্যন্ত ভয়ংকৰ হ'ব, আশংকাজনক হ'ব। আমাৰ সতীৰ্থ জ্যেষ্ঠ সাংবাদিক সঞ্জীৱ লাহন লখিমপুৰৰ পৰাই আছে লাইভত। সঞ্জীৱ লাহন, লখিমপুৰবাসী হয়তো অধিক আশংকাগ্ৰস্ত, অধিক ভয়ত বা আৰ্তনাদত আছে।
নিশ্চিতভাৱে প্ৰাঞ্জল চাওক যে যেতিয়া নেকি নিপকুৱে ৰঙানদী জলবিদ্যুৎ প্ৰকল্প বহুৱাবলৈ আহিছিলে তেতিয়াই লখিমপুৰবাসীয়ে আতংকিত হৈ পৰিছিলে আৰু তেওঁলোকে এটা আশংকা কৰিছিলে যদি নিপকু জলবিদ্যুৎ প্ৰকল্প স্থাপন কৰা হয় তেতিয়াহ'লে ৰঙানদীখন শুকাই পৰিব আৰু দিকং নদীখনে যিমান পানী বহন কৰিব পাৰে তাতোতকৈ বেছি পানী বহন কৰাৰ কাৰণে দুই পাৰৰ মাথাউৰি ভাগি পৰিব আৰু হয়তো আৱৰ্তনে গৰাখহনীয়া হ'ব পাৰে একেবাৰে আখৰে আখৰে সেইখিনি কথা প্ৰতিপন্ন হ'ল 1990 চনৰ পৰা 1994 চনৰ ভিতৰত বিহপুৰীয়া তথা উজনি অসমৰ বিভিন্ন সচেতন লোকে বিহপুৰীয়ালৈ আহি প্ৰতিবাদ সবল সজোৰে প্ৰতিবাদ কৰিছিলে যে যি নদীবান ইয়াত স্থাপন কৰিছে ৰঙানদী জলবিদ্যুৎ প্ৰকল্প হওক বা বিভিন্ন জলবিদ্যুৎ প্ৰকল্প সেইসমূহে কিন্তু নদীসমূহৰ অস্তিত্ব শেষ কৰি পেলাব একেবাৰে সঁচাৰ্থত প্ৰতিপন্ন হৈছে আৰু প্ৰাঞ্জল আপুনি হয়তো গম পাইছে যে যেতিয়াই বাৰিষাই আহে তেতিয়াই লখিমপুৰ জিলাবাসীয়ে বা তথা লখিমপুৰ ধেমাজি আৰু মাজুলীবাসীয়ে তালি দিবলৈ বান্ধিবলগীয়া হয় তেওঁলোকে আৰু অন্য কথা চিন্তা কৰিবলগীয়া নহয় ইয়াৰ কাৰণ কেৱল জলবিদ্যুৎ প্ৰকল্পসমূহ আৰু প্ৰাঞ্জল ইতিমধ্যে বৃহৎ নদীবান যিটো আছে গেৰুকামুখত স্থাপন কৰি আছে NHPCয়ে সেইটো ইতিমধ্যে আৰম্ভ হ'বলৈ বাকী আছেই আৰু তাৰ আগতে নিপকুৱে যিকেইটা বান্ধ স্থাপন কৰি থৈছে ৰঙানদী জলবিদ্যুৎ প্ৰকল্প হওক বা 2021 চনৰ যিটো স্থাপন 2021 চনত যাৰ প্ৰডাকশ্যন আৰম্ভ কৰিছে পাৰে জলবিদ্যুৎ প্ৰকল্প হওক সেই দুটা জলবিদ্যুৎ প্ৰকল্প এতিয়া ৰঙানদীখন শেষ কৰি পেলালে আৰু দিকং নদীখনৰ অস্তিত্ব ইতিমধ্যে শেষ কৰি পেলালে আৰু প্ৰাঞ্জল এটা কথা সঞ্জীৱ যেতিয়া কৰ্তৃপক্ষক এই সন্দৰ্ভত প্ৰশ্ন সোধা হয় তেতিয়া তেওঁলোকে কয় যে এই নদীবান্ধবোৰে বানপানী কমাবহে কিন্তু কমক চাৰি বাঢ়িছেহে বিগত সময়ছোৱাতো তেনেধৰণৰ বক্তব্য আহিছিল বানপানী কমিব নদীবান্ধ হ'লে এতিয়া NHPCৰ ক্ষেত্ৰতো যদি আমি ক'বলৈ যাওঁ তেওঁলোকেও কৈছে যে বানপানী কমিব কিন্তু এতিয়া বাঢ়িছেহে আগন্তুক দিনত আৰু বাঢ়িব আৰু ভয়ংকৰ পৰিস্থিতি হ'ব তেওঁলোকৰ কথাৰ ওলোটাটো হৈছে নিশ্চিতভাৱে প্ৰাঞ্জল চাওক আমি স্বচক্ষে দেখি আছোঁ বৃহৎ নদীবান্ধ দূৰৰে কথা ক্ষুদ্ৰ ক্ষুদ্ৰ নদীবান্ধকেইটাই কি বিহু দেখুৱাইছে কেনেকুৱা ধৰণৰ জলয় প্ৰলয় সৃষ্টি কৰিছে লোকে অসমৰ ভিতৰত আমি সকলোৱে দেখি আছোঁ আৰু যদি আমি দেখিবলৈ চাবলৈ যাওঁ যে নিপকুৱে স্থাপন কৰি থোৱা ৰঙানদী জলবিদ্যুৎ প্ৰকল্পই সৌ সিদিনা লখিমপুৰত কি পৰিৱেশ সৃষ্টি কৰিলে জল প্ৰলয় সৃষ্টি কৰিলে আৰু এই বছৰ যোৱা 4 দিনৰ ভিতৰত নিপকুৰ যি পাৰে জলবিদ্যুৎ প্ৰকল্প অৰুণাচলৰ দুইমুখত থকা যি পাৰে জলবিদ্যুৎ প্ৰকল্প তাৰ পৰা অতিৰিক্ত পানী এৰি দিয়াৰ কাৰণে দিকং নদীৰ দুই কাষৰ মানুহ শুব পৰা নাই আজি এসপ্তাহৰো বেছি হ'ল মই যি স্থানত উপস্থিত আছোঁ এই স্থানৰ চৌপাশৰ যিসকল লোক আছে তেওঁলোকে ৰাতি হ'লেই যেনে আতংক আহিছে ৰাতি হ'লেই কেনি যাম বা কি কৰিম বা কেতিয়া ডেমৰ পানী এৰি দিয়ে তাৰ কোনো নিশ্চয়তা নাই তেনেকুৱা ধৰণৰ পৰিৱেশত থাকিবলগীয়া হৈছে যদিও বা কোনোবাই দিল্লীৰ পৰা আহি অসমত কয়হি বিভিন্ন সময়ত যে জলবিদ্যুৎ প্ৰকল্পসমূহে বান নিয়ন্ত্ৰণ কৰিব সেইটো এটা আচলতে ক'বলৈ গ'লে আমি নিজে যি দেখিছোঁ আমাৰ ওচৰত বিশেষজ্ঞ নাই যদিও আমি চাক্ষুষ আমাৰ প্ৰমাণ আছে বা আমি যি দেখিছোঁ সেইটো এটা অতি এটা ভিত্তিহীন কথা একেবাৰে ভিত্তিহীন কথা যদিও বা বিভিন্ন দল সংগঠনৰ কথা উফুৰাবৰ কাৰণে সেই দিল্লীৱালা যিসকল নেতা আছে তেওঁলোকে আহি কয়হি যে জলবিদ্যুৎ প্ৰকল্পে বান নিয়ন্ত্ৰণ কৰিব কিন্তু প্ৰাঞ্জল চাওক জলবিদ্যুৎ প্ৰকল্পই দিকং নদী বিশেষতে লখিমপুৰ জিলাৰ দিকং নদী দুই কাষৰ ৰাইজৰ টোপনি হৰণ কৰিছে একেবাৰে সঁচা কথা যদি সেইসকল নেতাই দিকং নদী দুই কাষৰ ৰাইজৰ ওচৰলৈ আহে তেওঁলোকে স্পষ্ট উত্তৰ পাব প্ৰাঞ্জল আৰু এটা ডাঙৰ কথা শুনক যে কেৱল যে বান সৃষ্টি কৰে সেয়াই নহয় খৰালি দিনতো দিকং নদীৰ দুই কাষে প্ৰবল গৰাখহনীয়া হয় যেতিয়া নেকি নিপকুৱে ৰঙানদী জল বিদ্যুৎ প্ৰকল্প স্থাপন কৰিলে তেওঁলোকে বাৰিষা হওক খৰালি হওক ৰাতিৰ ভিতৰত পানী এৰি দিয়ে তাৰ ফলত নেকি খৰালিৰ দিনতো দিকং নদীৰ দুই কাষে গৰাখহনীয়া সৃষ্টি হয় ফলত নদীখনৰ বক্ষ বাম হৈ আহিছে পূৰ্বতে যিটো নদীখনৰ পানী বহন ক্ষমতা আছিল সেই ক্ষমতা এতিয়া নাই কিন্তু সেই জলবিদ্যুৎ প্ৰকল্পকেইটাই পূৰ্বৰ যি তেওঁলোকে জৰীপ চলাইছিলে যে নদীখনে কিমান পানী বহন কৰিব পাৰে সেই অনুপাতে পানী এৰি আছে আৰু তাৰ কাৰণেই আজি দুই নদীখনৰ দুই পাৰ ৰাইজে ৰঙানদী দুই পাৰ ৰাইজে হওক দিকং নদী দুই পাৰ ৰাইজে হওক ৰাতি শুব নোৱাৰে শান্তিৰে থাকিব নোৱাৰে বাৰিষা আহিলে তেওঁলোকে কেৱল ওখ স্থান বিচাৰি নিৰাপদ স্থান বিচাৰি তেওঁলোকে হাহাকাৰ কৰিবলগীয়া হয় প্ৰাঞ্জল ধন্যবাদ জনাইছোঁ এয়া হ'ল লখিমপুৰৰ পৰা পোনপতীয়া সম্প্ৰচাৰ আৰু আমি সামগ্ৰিকভাৱে কথাখিনি বুজাবলৈ চেষ্টা কৰিলোঁ আৰু বিশেষজ্ঞসকলৰ মতামতো এই ক্ষেত্ৰত অধিক গুৰুত্বপূৰ্ণ হ'ব আমি পৰৱৰ্তী সময়ত তেওঁলোকৰো সাক্ষাৎকাৰ গ্ৰহণ কৰি মতামতসমূহ আগবঢ়াই থাকিম ধন্যবাদ সঞ্জীৱ মুঠতে নামনি অসমৰ সমান্তৰালকৈ মধ্য অসমতো বানে সংহাৰী ৰূপ ধাৰণ কৰিছে নগাঁও হোজাই ডবকা কলিয়াবৰৰ বিভিন্ন প্ৰান্তত বানপানীত ডুব গৈছে বহু গাঁও এতিয়াও বানপানীত ডুবি আছে বহু ঘৰ বাৰী শিলঘাটত ব্ৰহ্মপুত্ৰৰ পানীত উটি গ'ল কাজিৰঙাৰ কেইবাটাও হাতী এই প্ৰতিবেদন আগবঢ়াই বিদায় লৈছোঁ আজিৰ দ্য প্ৰাইম শ্ব'ৰ পৰা নমস্কাৰ মধ্য অসমত বানৰ সংহাৰ পানীৰ তলতে আছে বহু গাঁও কলিয়াবৰত বান পৰিস্থিতি ক্ৰমাৎ ভয়ানক হৈ উঠিছে প্ৰতি মুহূৰ্ততে বৃদ্ধি পাইছে জলস্তৰ
বাঢ়নী পানীত উটি গল কাজিরঙার কেবাটাও হাতি। কলিয়াবৰৰ শিলঘাটত ব্রহ্মপুত্রের এই হাতিকেটা উটি যায় দেওবারে। বানত পৰিছে কলিয়াবৰৰ বৰখুলী অঞ্চল, জীৱবান্ধৰ ওপৰেদি বাগৰিছে পানী। আজি ৰাতিপুৱাৰ পৰা বিশেষকৈ তিনি নম্বৰ বৰগলী আৰু দুই নম্বৰ বৰগলীত গাঁৱৰ পিনে লাহে লাহে পানী সোমাব ধৰিছে। আমাৰ এছ ডি চি মেম, এছ ডি অ' সকল আহিছে, আহি বুজ লৈ গৈছে। অপৰিৱৰ্তিত কামপুৰৰ বান পৰিস্থিতি। ধাৰাষাৰ বৰষুণৰ ফলত পানী বাঢ়ি আছে নগাঁৱৰ কামপুৰৰ বিভিন্ন অঞ্চলত। চাৰিওফালে অবৰ্ণনীয় পৰিস্থিতি বানপীড়িত ৰাইজৰ মাজত। খাবলৈ নাই খাদ্য, এটুপি বিশুদ্ধ খোৱা পানীৰ বাবে হাহাকাৰ কৰিছে বানপীড়িত ৰাইজে। পৰহিৰ পৰা সোমাইছে, দিনৰ পৰা সোমালে, কালি ৰাতিৰ পৰা বেছি। পাকঘৰ চাকঘৰ ভাঙি পেলাই ধানৰ ভঁৰাল ভাঙি পৰি গ'ল। পুৰণা ধান কেইটামান আছিলে সেইটো শেষ, আগৰ খেতি আছিলে সেইটো শেষ। ইফালে কপিলিনৰ জলস্তৰ কিছু হ্ৰাস পাইছে যদিও অপৰিৱৰ্তিত কামপুৰৰ বান পৰিস্থিতি। নিশাৰী নৈয়ে সৃষ্টি কৰিছে সংসাৰ। কামপুৰ কঠীয়াতলী সংযোগী পথৰ ওপৰেৰে বাগৰিছে পানী। কামপুৰ ৰাজচক্ৰৰ শতাধিক গাঁও এতিয়াও পানীৰ তলতেই। তেতেলিখৰা